প্ৰথমতে মই আপোনালোকে মোক কলেজলৈ নিমন্ত্ৰণ কৰাৰ কাৰণে ধন্যবাদ জনাইছো। মোৰ কিন্তু এনেকৈ ভাল লগা নাই বতাহৰ ডাৱৰৰ মাজেদি কথা পাতিবলৈ। আজি যদি মই আপোনালোকৰ কলেজত বহিব পাৰিলোহেঁতেন, এই ধুনীয়া ৰ'দ জলমল দুপৰীয়া মই বহিলোহেঁতেন, আপোনালোকে নিশ্চয় মোৰ কাৰণে লাড়ু পিঠা ঘৰত বনাই কিবা আনিলেহেঁতেন, হয়তো মাছৰ টেঙাৰে এসাঁজ ভাতো খোৱালেহেঁতেন, আমি আটাই কথা পাতিলোহেঁতেন, সাহিত্যৰ কথা পাতিলোহেঁতেন। সেয়াতো সম্ভৱ নহয়, সময় বেয়া, আমি ডাৱৰৰ মাজেদিয়ে বতাহৰ মাজেদিয়ে কথা পাতোঁ, তথাপিওতো লগ পাইছোঁ, সেয়াও বহুত ডাঙৰ কথা। মই আকৌ এবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ, বিশেষকৈ ছয়দুৱাৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকললৈ মোৰ বহুত মৰম জনাইছোঁ। অধ্যক্ষদেৱ আপোনাক মোৰ শ্ৰদ্ধা জনাইছোঁ, আপোনালোকৰ কলেজৰ আটাইখিনি শিক্ষক শিক্ষয়িত্ৰীক মোৰ সন্মান জনাইছোঁ। এনেকৈ যদি মই কলেজ এখনত গৈ কথা পাতিবলৈ পাওঁ, ডাৱৰৰ মাজত হ'লেও বতাহৰ মাজত হ'লেও আপোনালোককতো লগ পাইছোঁ, এনেকৈ কথা পাতিবলৈ পালে মোৰ আকৌ মোৰ চাকৰি জীৱনলৈ মনত পৰে। উজ্জ্বল ল'ৰা ছোৱালীবোৰ, সহকৰ্মীসকল, কি সুন্দৰ সময় পাৰ কৰিলোঁ। আকৌ মোৰ এনেকুৱা লাগে সেই সময়খিনি যেন মোৰ মাজলৈ ঘূৰি আহিছে। আপোনালোকে মোৰ সম্পৰ্কে বহুত কথা ক'লে, ইমান কথাৰ মই যোগ্য নহয়। মই মানুহক ভাল পোৱা এগৰাকী সাধাৰণ লেখিকা, মানুহক ভাল পাওঁ, শিক্ষয়িত্ৰী আছিলোঁ, খুব আনন্দৰে মই কলেজত কাম কৰিলোঁ, মই এতিয়া অৱসৰ লৈছোঁ, এতিয়া লেখা মেলা কৰোঁ। আজি আপোনালোকে মোক এটা বিশেষ বিষয় লৈ মোক কথা ক'বলৈ দিছে, মোৰ সাহিত্যৰ এই বিষয় এইটো। কথাখিনি আৰম্ভ কৰাৰ আগতে মই এটা কথা কওঁ, আপোনালোকে নিশ্চয় মোক অকল ইংৰাজী সাহিত্যৰ অধ্যাপিকা বুলিয়ে নিমন্ত্ৰণ কৰা নাই, মোক আপোনালোকে যি লেখা মেলা কৰোঁ তাৰ কাৰণেও নিমন্ত্ৰণ কৰিছে। আপোনাৰ অধ্যক্ষদেৱে আপোনালোকে ইমান ইন ডিটেইল বহলভাৱে মোৰ লেখা মেলাৰ কথা ক'লে, গতিকে মই ভাবোঁ যে বক্তৃতাটোত মোৰ লেখা মেলা সম্পৰ্কে কোৱাটো মোৰ এক দায়িত্ব বুলিয়ে মই ল'ব লাগিব। গতিকে আলোচনাৰ মাজে মাজে মই মোৰ নিজৰ লেখাৰ কথাও কৈ যাম। আজি আমাৰ আজি যিটো বিষয় সেইটো হৈছে সাহিত্যৰ ঐতিহাসিক আৰু সামাজিক ভূমিকা। আচলতে সাহিত্যনো কি? সাহিত্য আচলতে এক সামাজিক কৰ্ম আৰু সাহিত্য মানুহৰ জীৱনৰ এক প্ৰতিচ্ছবি। কিন্তু সাহিত্যই অকল প্ৰতিচ্ছবিকে তুলি নধৰে, মানুহৰ জীৱনৰ জটিলতা, ঘাত প্ৰতিঘাত সকলো তুলি আনে। মানৱতাৰ বিষয়ে আপোনালোকেও ভাল পায়, চিৰন্তন লেখক মেক্সিম গৰ্কী। মেক্সিম গৰ্কীয়ে লেখকৰ ভূমিকা সম্পৰ্কে আৰু সাহিত্য সম্পৰ্কে এষাৰ কথা কৈছিল, মই এই কথাষাৰ পঢ়ি দিব খুজিছো, মোৰ বৰ প্ৰিয় এই কথাষাৰ। মেক্সিম গৰ্কীয়ে কৈছিল যে, আই এম এ ৱেভ অফ দ্য চি ডেট ৰিফ্লেক্টছ দ্য ছান ৰেজ এণ্ড সিংস অফ লাইফ, নাও এক্সটলিং নাও স্কৰ্জিং ইট। মেক্সিম গৰ্কীয়ে কৈছিল, মই এটি সাগৰৰ ঢৌ, এই ঢৌৱে সূৰ্য ৰশ্মি প্ৰতিফলিত কৰে আৰু জীৱনৰ গান গায়, জীৱনক বন্দনা কৰে, জীৱনৰ সমালোচনাও কৰে। মেক্সিম গৰ্কীৰ এই সুন্দৰ শব্দখিনিৰ পাছত সাহিত্যৰ আৰু কোনো ব্যাখ্যা প্ৰয়োজন আছে বুলি মই নাভাবোঁ। সাহিত্য মই বিশ্বাস কৰোঁ যে মনোৰঞ্জনৰ আহিলা নহয়, সাহিত্যৰ এক ঐতিহাসিক আৰু সামাজিক ভূমিকা আছে। আৰু এই সাহিত্যক যাৰ ওপৰত ভিত্তি কৰি সাহিত্য সৃষ্টি হৈছে, সেয়া হৈছে মানুহ, অমল মানুহ। এই মানুহক লৈয়েই সাহিত্য সৃষ্টি হৈছে। আৰু সাহিত্যৰ ঐতিহাসিক আৰু সামাজিক ভূমিকা এই মানুহৰ মাজৰ পৰাই উঠি আহিছে। অতীতৰ পৰাই পণ্ডিতসকলে সাহিত্যৰ সামাজিক ভূমিকাৰ কথা কৈ গৈছে। প্লেটোই কৈছিল যে,
কবিতা, তেওঁ কবিতা বুলিয়ে কৈছিলে, কবিতা জীৱনৰ অনুকৰণ, ইমিটেশ্যন অৱ লাইফ। মই একেবাৰে পুৰণি কাললৈ গৈছোঁ। এৰিষ্টটলে কৈছিল সাহিত্য হেনো ইমাজিনেটিভ কনষ্ট্ৰাকশ্যন অৱ লাইফ, জীৱনৰ কাল্পনিক নিৰ্মাণ। ছাৰ ফিলিপ ছিডনী তেওঁ কৈছিলে যে সাহিত্যই কেৱল অনুকৰণেই নকৰে, সৃষ্টিও কৰে। ড্ৰাইডেনে কৈছিল যে সাহিত্যই শুদ্ধ আৰু জীৱন্ত ৰূপত পৃথিৱীখন তুলি ধৰে। মেথিউ আৰ্নল্ডৰ খুব কম শব্দত তেওঁ সাহিত্যৰ যি ব্যাখ্যা কৰিছে সেয়া মোৰ বৰ ভাল লাগে, যে জীৱনৰ সমালোচনাই হ'ল সাহিত্য, ক্ৰিটিচিজম অৱ লাইফ। ঠিক এইধৰণে অতীতৰে পৰা সাহিত্যই মানুহৰ কথা কৈ আহিছে। প্লেটোৰ দিনৰ পৰা, মেথিউ আৰ্নল্ডৰ দিনৰ পৰা আজিলৈকে সাহিত্য সম্পৰ্কে আলোচনা কৰি আহিছে মানুহে, আৰু আজিও আমি সেই ধাৰাকেই অনুকৰণ কৰি সাহিত্যৰ সামাজিক আৰু ঐতিহাসিক ভূমিকাৰ কথা আলোচনা কৰিবলৈ লৈছো। সাহিত্যৰ মূল সাহটো হ'ল মানুহ, আগতেই মই কৈছো মানুহ। আৰু ইতিহাস কোনে সৃষ্টি কৰে? ইতিহাস মানুহে সৃষ্টি কৰে। মানুহৰ কথা কওঁতে সাহিত্যই এক ঐতিহাসিক আৰু সামাজিক ভূমিকা পালন কৰি যায়। সাহিত্যই মানুহৰ কথা কয়, আৰু মানুহৰ কথা ক'বলৈ যাওঁতেই সাহিত্যই এক ঐতিহাসিক আৰু সামাজিক ভূমিকা পালন কৰি যায়। সাহিত্যইনো কেনেকে মানুহৰ কথা কয়, কেনেকৈনো ঐতিহাসিক আৰু সামাজিক ভূমিকা পালন কৰে, সেই বিষয়ে আমি অলপ আলোচনা কৰিম। আৰু মই আগতে কৈছো যে মই মোৰ নিজৰ লেখাৰ কথাও মাজে মাজে কম। আৰু এটা কথা, মই মাজে মাজে অকমান পানী খাম দেই। এই যে আমাৰ প্ৰত্যেকটো ক্লাছত আমাৰ ল'ৰা ছোৱালী আছিল, ঠিক আছে, আমি কথা পাতো। আৰু সন্মানীয় সমল ব্যক্তি নহয়, আপোনালোকৰ লগত মত বিনিময় কৰিবলৈহে আহিছো। বাৰু চাওঁ, সাহিত্যই বুৰঞ্জীৰ উত্থান পতন বৰ সুন্দৰকৈ ধৰি থাকে। ধৰক ফ্ৰেন্স ৰিভলিউচন হৈছিল, ফ্ৰেন্স ৰিভলিউচন এনেকে লিখিলে সেয়া আমি আন ক'তো নাপাওঁ, কাৰণ ঐতিহাসিক বুৰঞ্জীবিদসকলে ডকুমেণ্ট কৰে, ডকুমেণ্টেশ্যন। কিন্তু সাহিত্যিকে কি কৰে, মানুহৰ মাজৰ পৰা ইতিহাসক তুলি আনে। সেই যে টেইল অফ টু চিটিজত আমি দেখা পাইছো বেলেগ বেলেগ চৰিত্ৰৰ মাজেদি কেনেকে ফ্ৰেন্স ৰিভলিউচনৰ ভয়াৱহ সময়খিনি চাৰ্লছ ডিকেন্সে তুলি আনিছে। ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ শিকাময় এক সময়, হেমিংৱে ফেয়াৰৱেল টু আৰ্মছ, এইবিলাক কিতাপ আপোনালোকে নিশ্চয় পঢ়িছেই। ফেয়াৰৱেল টু আৰ্মছত কি কৰিছে, তেওঁ ভয়াৱহ বিশ্বযুদ্ধৰ কথা আনিছে, তাত মানুহৰ দুখৰ কথা কৈ গৈছে। মেক্সিম গৰ্কীৰ কথা কৈছিলো, মেক্সিম গৰ্কীয়ে ৰুজ বিপ্লৱৰ কথা যেনেকৈ আনিছে, আৰু কাৰ বুৰঞ্জীত আমি পাম? আমাৰ ভাৰতৰ এক অতি কৰুণ অভিজ্ঞতা, যিটো আমাৰ পাৰ্টিশ্যন, আমাৰ সীমা বিভাগ ভীষ্ম সাহানী তমসত যিমান ভালকে ওলাইছে, আৰু আমি তাতকৈ ভালকৈ ক'ত পাম? তেনেকে আমাৰ স্বাধীনতাৰ যুঁজৰ যি দুখ যন্ত্ৰণা আনন্দ, এই সকলো বীৰেণ ভট্টাচাৰ্যই তেখেতৰ মৃত্যুঞ্জয় ধৰি ৰাখিছে। ইয়াৰুইংগমত দেখিছো আমি, তাত নাগা সমস্যাৰ কথা বীৰেণ ভট্টই ধৰি ৰাখিছে। ঠিক এইদৰে আৰু উদাহৰণ বহু আছে, এইদৰে কি কৰে, বুৰঞ্জীৰ উত্থান পতন সাহিত্যই ধৰি ৰাখে। এইসকল লেখকৰ পৰা মই বহুদুজন আঁতৰত, তথাপিও ময়ো নিৰন্তৰ চেষ্টা কৰিছো আমাৰ জীৱনৰ যি ঘটনা আহিছে, যিবোৰ এসময়ত বুৰঞ্জী হ'ব, সেই ঘটনাবোৰ ধৰি ৰাখিবলৈ। মই প্ৰায়খিনি লেখাতেই মই এইবিলাক চিত্ৰিত কৰিছো। আপোনালোকৰ অধ্যক্ষ মহোদয় ইতিমধ্যেই উনুকিয়াই গৈছে, মই প্ৰায় সকলো উপন্যাস, সকলো লেখাতে মানুহৰ সমাজ জীৱন তুলি আনিবলৈ চেষ্টা কৰিছো। মই অৰুণিমাৰ স্বদেশ নামৰ এখন উপন্যাসিকা লিখিছিলো, এইখনৰ মূল বক্তব্যটো হৈছে চিক্ৰেট কিলিং, যিটো গুপ্ত হত্যা।
গুপ্ত হত্যা, আমাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলে গুপ্ত হত্যাৰ কথা মনত বোধহয় নেজানে তেওঁলোকে, কিন্তু আমি আমাৰ জেনেৰেশ্যনৰ আমি সকলোৱে গুপ্ত হত্যাৰে বিভীষিকাময় দিনবোৰ আমাৰ মনত আছে। আমাৰ মনত আছে কেনেকৈ এটা পৰিয়ালৰ শিশুৰ পৰা 90 বছৰীয়া আইতাকলৈকে সকলোকে হত্যা কৰি মৃতদেহ কৰি মঙহৰ টোপোলা কৰি পেলাইছিল, সেইবোৰ নি চিতাত জুই জ্বলাই দিছিল। সেই বিভীষিকা বিভীষিকাময় সময়ত মোৰ মনত খুব অশান্তি হৈছিল, খুব কষ্ট পাইছিলো। আৰু তেতিয়াই মই অৰুণিমাৰ স্বদেশ লিখিছিলো। আৰু অৰুণিমাৰ স্বদেশত মই এজন ল'ৰাৰ ছবি আঁকিছিলো। সেই ল'ৰাজনে গুচি গৈছিল সমাজৰ পৰা, ঘৰৰ পৰা, আৰু তেওঁ গৈ কি কৰিছিল, তাত গৈ এখন বিপ্লৱৰ সপোন দেখিছিল। তেওঁ পবিত্ৰ যৌৱনৰ অধিকাৰী এজন তজবজীয়া ডেকা ল'ৰা আছিল। তেওঁ পৃথিৱীখন সলাব খুজিছিল, ভুল হওক শুদ্ধ হওক তেওঁ পৃথিৱীখন সলাব খুজিছিল। কিন্তু তেওঁ পৃথিৱীখন সলাবলৈ যাওঁতে এই যে আমাৰ ঘৰখনে, অৰুণিমাৰ ঘৰখনে কেনেকুৱা ধৰণৰ কষ্ট পাইছিল, আৰু শেষত আমি মই দেখুৱাইছো কিতাপখনত অৰুণিমাৰ স্বদেশত গোটেই ঘৰখনেই গুপ্ত ঘাতকৰ হাতত কিছুমান মাংসপিণ্ড হৈ পৰিল, বাকী থাকিল কেৱল অৰুণিমা নিজৰ স্বদেশত কান্দি বুলি। মই নামটো দিছিলো অৰুণিমাৰ স্বদেশ, অৰুণিমাৰ মাদাৰলেণ্ড। অৰুণিমাৰ কি স্বদেশ থাকিল যিখন স্বদেশত তাই নিজৰ ঘৰখন হেৰুৱালে, সকলো হেৰুৱালে? তাত মই এই ল'ৰাজনৰ কথা মই অকণমান পঢ়ি দিওঁ। আইতাকে এদিন, অৰুণিমাৰ শাহুৱেকে এদিন কি কৰিছে যে মাছ বাচি আছে, আৰু এইবাৰ মানুহজনীয়ে ধৰফৰাই নিশ্চল হৈ পৰা কাৱৈ মাছকেইটাৰ ওপৰতে হাত থৈ চকুলো টুকিছিল। বোৱাৰী, মানুহক যেতিয়া পাহাৰে মাতে, পানীয়ে মাতে, ময়াপী জুয়ে মাতে, মানুহ অবুজন হয়, আই তাক কোনে বুজাব? মা, মই এবাৰ কথা পাতি চামনে, অৰুণিমাই ক'লে। ককা ককায়েক বাপেক ভাই ভনী কোনেও নোৱাৰিলে, তই কি পাৰিবি, কি সুধিবি আই? সি যমৰ পোতা ধনৰ ওপৰেৰে জ্বলাজুই খেদিছে। মানুহজনী গালে দিয়ে আকৌ পানী বাগৰি আহিল। তোকো এই কুৰাত জুয়ে দহে বুলি মোৰ বৰ ভয় হৈছে আই, আমাৰ পোৰা কপাল। তেনেকৈ নকব মা, সি গপ গপাই আকৌ ওলাই গ'ল। এবাৰ জেকেটটো নহয়, তাৰ কান্ধৰ বেগটো ওফন্দি আছিল। এই ল'ৰাটো সি জুই খেদি গুচি গৈছিল। সেইধৰণে মই অৰুণিমাৰ স্বদেশত এক বিশেষ বুৰঞ্জীত কলা অধ্যায় কিমান দূৰ সফল হ'ল নাজানো, মই চিত্ৰিত কৰিবলৈ যত্ন কৰিছো। সাহিত্যৰ এয়াও এক সামাজিক ভূমিকা, এক ঐতিহাসিক দায়িত্ব বুলি ভাবো মই। কেতিয়াবা কেতিয়াবা কি হয়, আমাৰ যিখন সমাজ, আমাৰ আয়ত্তৰ বাহিৰ হৈ গুচি যায়, আমাৰ হাতত আৰু নাথাকে। সময়ত বাৰু আয়ত্তৰ বাহিৰ হয়, এটা উদাহৰণ দিওঁ যে টেৰৰিজিম, উগ্ৰবাদ। টেৰৰিজিমে কি কৰে, এনেকুৱা কিছুমান ঘটনা, এনেকুৱা কিছুমান সময় সৃষ্টি কৰে যি সময়ছোৱা আমাৰ হাতত আৰু নাথাকে। সাধাৰণ মানুহে কি কৰে, কেৱল কষ্ট পাব পাৰে, ভয় খাব পাৰে, আৰু একো কৰিব নোৱাৰে। বহু লেখকে এই টেৰৰিজিম, যিটো আমাৰ জীৱনলৈ নতুনকে আহিছে, এই টেৰৰিজিম এটা ভয়ানক এটা অভিজ্ঞতা, তাৰ অভিজ্ঞতাৰ কথা বহুতেই লিখিছে। মই টংলা কলেজত চাকৰি কৰিছিলো, আপোনালোকৰ নিশ্চয় মনত আছে, টংলা কলেজৰ আমাৰ অধ্যক্ষ ডক্টৰ গণেশ্বৰী চহৰীয়াদেৱক আমাৰ কলেজৰ গেটৰ ওচৰত গুলিয়াই হত্যা কৰিছিল। ছাৰ তাতে গুলিবিদ্ধ হৈ পৰি মৃত্যু হৈছিল। আৰু আমি নিজে, আজি মন খুলি কথা কওঁ আপোনালোকক, আমি নিজেও এক্সট্ৰৰ্চনৰ মুখামুখি হৈছিলোঁ, আমাক পইচা ডিমাণ্ড কৰিছিল। আমি ভয়ানক সময়ৰ মাজেদি আমি পাৰ কৰি আমি শিক্ষাদান কৰিছিলোঁ, কিন্তু আমি ক্লাছ ক্ষতি কৰা নাছিলোঁ। এই যে আমি টেৰৰিষ্টক গালি খালোঁ, পইচা লাগে, আমাৰ মাজত চিন্তা কৰিছোঁ আমি কিমান পইচা দিব পাৰোঁ, সেইখিনি কথা চলি আছে। তাৰপাছত গৈ কিন্তু আমি কিন্তু কোনো ক্লাছ ক্ষতি কৰা নাই, আমি ক্লাছ কৰিছিলোঁ, আমি ছাত্ৰৰ প্ৰতি আমি সম্পূৰ্ণৰূপে দায়বদ্ধ আছিলোঁ। এই যে টেৰৰিজিমৰ যি ভয়ানক অভিজ্ঞতা, মই বহুকেইটা গল্পত লিখিছোঁ, এয়া কিন্তু মই নিজৰ বুকুত অনুভৱ কৰা ঘটনা, মোৰ এয়া কোনো কল্পনা কৰা কথা নহয়। মই বহুকেইটা গল্প লিখিছো, আৰু অকল ময়ে নহয়, বহুতে লিখিছে। এখন কিতাপৰ নাম কওঁ মই,
ইনহেরিটেন্স অফ লস কিরণ দেশাই করেছিল, এখন কিতাপে বুকার অ্যাওয়ার্ড পাইছিলে, বড় সুন্দর কিতাপ। তাত কালিম্পংত হওয়া যেটো গোর্খাসকলের যেটো টেরোরিস্ট মুভমেন্ট, সেই মুভমেন্টের কথা কৈছে। মই তাত অকনমান এপিসোড এটা তুলি আনিব খুজিছো। তাত জয়দীপ আর লোলা নামের এহাল খুব ভাল সংস্কৃতিবান মনের শিক্ষিত ব্যক্তির ছবি আনিছে। তেওঁলোকে ভাবিলে যে অবসর পোৱাৰ পিছত তেওঁলোকে কালিম্পংৰ সেই সুন্দর প্রকৃতি, সেই নিয়ৰ সুইট পিফুল, তার মাজত গৈ পেলাই তেওঁলোকে ঘর সাজিব। তেওঁলোকৰ টকা পয়সা বহুত আছিল, তেওঁলোকে ডাঙৰ চিটিত থাকিব পাৰিলেহেঁতেন। তেওঁলোকে গৈ পেলাই কালিম্পংত থাকিলে। তেওঁলোকৰ কিন্তু অবসর জীৱনৰ সেই সুখ স্বপ্ন ভাঙি চুৰমাৰ হৈ গল। তেওঁলোকৰ এবাৰ কি হল, জয়দীপ ঢুকাল, থাকি গল লোলা অকলশরিয়া হৈ। আর লোলার ধুনিয়া যেটো ঘর সাজি লৈছিল, সেই ঘরটো টেরিস্ট সকলে আহি কলে যে আমার ঘর আধা দিব লাগিব। তেওঁ বড় আচরিত হল, তেওঁ ঘরটোর ইমান কষ্ট করে সাজি লওয়া ঘরটোর আধা তেওঁ কেনেকে দিব। তেতিয়া তেওঁর জয়দীপর উপর বড় খং উঠিলে আর কলে, তোমার মূর্খামি এবুর, তুমি যে মেকুরী পুহিম আমি, আমি ফুল লগাম, আমি নিয়র চাম, পাহাড় চাম, তার মাজত আমি অবসর জীবন আমি কটাম। কিন্তু সেয়া নহল। তারপর কি করলে, সম্মানিত ব্যক্তি লোলা, লোলা গৈ কালিম্পংৰ টেরোরিস্টৰ অর্গেনাইজেশনের আটাইকে যিজন প্রধান তেওঁক লগ করবলৈ গল। আর লৈ গৈ তেওঁ এনেকুৱা এক অপমান পালে, সেই অপমান তেওঁ হজম করব আর নোৱাৰিলে, তেওঁ বৰ কষ্ট পালে। মই লাইনটো পঢ়ি দিছো, কিরণ দেশাই, অনিতা দেশাই ছোৱালী, মই তেখেতৰ লেখা খুব ভাল পাওঁ, খুব স্ট্রং রাইটার দেই কিরণ দেশাই। কিরণ দেশাই লিখিছে, এই টেরোরিস্ট লিডারজনে কি কলে, মই আপোনালোকক লাইন কিটা পড়ি শুনাইছো, অত্যন্ত অশ্লীল আর অত্যন্ত দেরিগত এই ভাষাত কথাখিনি তেওঁলোকে কলে। কি কলে, আই এম দ্য রাজা অব কালিম্পং, তেওঁ রাজা। এ রাজা মাস্ট হ্যাভ মেনি কুইন্স। আর মনত রাখিব, লোলা নারী আছিল, আর নারী তো সদায় যৌনতাক লৈ নারীক সদায় অপমান করা হয়। ইয়াতো সেই টেরোরিস্ট লিডারজনে লোলা নারী হিসাবে চূড়ান্ত অপমান করলে। তেওঁ কলে, এ রাজা মাস্ট হ্যাভ মেনি কুইন্স এন্ড ইউ আর নট মাস্ট টু লুক এট, বয়স হয়েছে লোলার, নাথিং আপ, হি প্যাটেড দ্য ফ্রন্ট অব হিজ খাকি শার্ট, নাথিং ডাউন, হি প্যাটেড হিজ বিহাইন্ড। কি অশ্লীল ভাষাৰে কৈছিল যে তোর উপরতো একো নাই, তলতো একো নাই। এই সন্মানীয় মানুষগুলিয়ে ধর্মর খাই তারপরা গুছি আহিল। এই এনেকৈ টেরোরিজিমর কিছু ঘটনা সৃষ্টি করে যাব সাহিত্যিক সকলে লেখালে লৈ আনে। আর মই লিখেছিল যে হুয়াগমণি মাখর কথা লিখেছিল। হুয়াগমণি অলপতে হয়ে গেল 15 আগস্ট, প্রতি 15 আগস্টত মোৰ মনত পড়ে বোমা ফুটি কিমান শিশু মরিল। মই হুয়াগমণি মাকর চরিত্রের কথা লিখেছো, হুয়াগমণি মাকে কেনেকৈ কষ্ট পাইছিল তেওঁ অকমানি ছোৱালীজনী যেতিয়া বোমাত নোহোৱা হৈ গল। তারপর ধরক মই জলতরঙ্গর সুর নামৰ এখন উপন্যাসিকা লিখিছো, আর জলতরঙ্গর সুর নামৰ যিখন উপন্যাসিকা লিখিছো তাত আজি মই আপোনালোকক খোলাখুলিকে কওঁ, মুক্তভাবে কওঁ, সেই জলতরঙ্গর সুরের যে ভয়ানক অভিজ্ঞতা, এই আমার অভিজ্ঞতা। এসময় আমার আটাইকেগী মহিলা অধ্যাপিকালে টেরোরিস্টর সমন আহিছিল, লোলাক যে বেয়া কথা কৈছিল আমাকো বেয়া কথা কৈছিল। আমাক কৈছিলে, তহতক যদি খোজা পয়সা নিদিও তহতি কিন্তু চেটেপ, মোৰ এই শব্দটো স্পষ্ট মনত আছে। আমাক বারে বারে ফোন কৰিছিল, আর আমার আমি কিজনী কি কৰিছিলো, রিক্সা লৈ লৈ আমি তেওঁলোকে যত গৈ, আমি গাড়ীবোৰ থৈ গৈছিলো, রিক্সা লৈ লৈ আমি সেই পয়সা আমি দিবলৈ গৈছিলো, পয়সা আমি দিছিলো, আমি শান্তি কিনি লৈছিলো। এয়া আছিল মই জলতরঙ্গর সুরত সেই কথা লিখিছো। এয়া মোৰ ঐতিহাসিক আর সামাজিক দায়িত্ব বলে ভাবো, মই লিখিবলৈ ভয় করা নাই, মই এয়া লিপিবদ্ধ কৰিছো, ভবিষ্যতলৈ থাকি যাব। তারপর ধরক আমার মনোরমা দাসমেধি বাইদেউ রৌদ্র স্নান নামৰ এটা গল্প লিখিছিলে, তাত লিখিছিল সেইখিনি খুব বেয়া সময়, কেউ ফালে উগ্রপন্থীর দপদপনি, আর সেইখিনি মানুষে পহরা দিছিল। কেটামান সৰু সৰু লৰাক কি কৰিছিল, ৰেলৰ লাইনত
সেইদিনা পহৰা আছিল সিহঁতৰ, সিহঁতি ৰেলৰ লাইনত বহি আছিল। কণ কণ ল'ৰা ৰাতিনো ক'ত জাগি থাকিব পাৰে, সিহঁতি তাতে শুই পৰিল। আৰু দুখৰ কথা, এখন ৰেল আহি ল'ৰা ছোৱালীকেইটাক কাটি পেলালে। আপোনালোকৰ নিশ্চয় এই কথাষাৰ মনত আছে, মোৰ জেনেৰেশ্যনৰ সৰু ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীয়ে নাজানিব, কিন্তু মোৰ বয়সৰ আপোনালোকৰ সেই নিউজটো নিশ্চয় মনত আছে, ৰেলত তেওঁলোকক কাটি পেলালে ল'ৰা ছোৱালীখিনি। বা মনোৰমা বাইদেউ সেই ঘটনাটো লিখিছিল ৰুদ্ৰ স্নান নামৰ এটা অতিব সুন্দৰ গল্পত। ইয়াত মনোৰমা বাইদেউ আমি দেখিলো, বা আমি কিৰণ দেশাই দেখিলো, কেনেকৈ ঐতিহাসিক আৰু সামাজিক দায়িত্ব পালন কৰিছে সাহিত্যৰ মাজেদি। কিন্তু এয়া ডকুমেণ্টেশ্যন নহয়, ৰেকৰ্ড নহয়, জাৰ্নেলিজিম নহয়, এয়া সাহিত্য। আৰু মই ফেলানীৰ কথা লিখিছিলো, ফেলানীত দেখুৱাইছো কেনেকৈ ফেলানীয়ে চাই আছিল কল থলুৱাৰ মাজত সোমাই, তাইৰ ঘৰটো কেইজনমান মানুহ ভিতৰত সোমোৱাই লৈ জুই লগাই দিছে। আৰু মানুহবিলাকে কৈছে, হত্যাকাৰীবিলাকে কৈছে, তহঁতি এটা কাম কৰিবি দেই, এই জাবৰৰ দমবোৰ খুচি খুচি চাবি, তাতে সোমাই যোৱাবাৰ কিন্তু বহুত মানুহ বাচি গ'ল। তলত সোমাই আছিল গা ভাৰী ফেলানী আৰু তেওঁৰ অকণমান ল'ৰা মণি। তাৰ পৰা তেওঁলোকে চাই আছিল কেওফালে জুই লাগিছিল আৰু জুইত মানুহ জাপি দিছিল। সেই ভয়ানক কাহিনী মই ফেলানীত লিখিছো, আৰু এয়াও এক সামাজিক আৰু ঐতিহাসিক ৰেকৰ্ড। ফেলানীৰ কথাবোৰ সামাজিক আৰু ঐতিহাসিক, সাহিত্যৰ সামাজিক আৰু ঐতিহাসিক ভূমিকাৰ কথা ফেলানীয়ে ইতিমধ্যে কৈ গৈছে। গতিকে আমি দেখিছো কেতিয়াবা কেতিয়াবা আমাৰ হাতৰ পৰা গোটেই সময় গুচি যায়, আমি আয়ত্তৰ বাহিৰত হৈ যায়। ফেলানীয়ে কেনেকে ধৰি ৰাখিব, মই কেনেকে ধৰি ৰাখিম, কিৰণ দেশাই ললাই কেনেকে ধৰি ৰাখিব, এই চোৱা সময় আমাৰ হাতত আৰু নাথাকে, তেওঁলোকৰ হাতৰ পৰা গোটেই সময় চোৱা গুচি যায়। আৰু কেতিয়াবা কেতিয়াবা কি হয়, বুৰঞ্জীলৈ কিছুমান বৰ ভয়াৱহ সময় আহে। এতিয়া ধৰক হিটলাৰে এক ভয়াৱহ সময় সৃষ্টি কৰিলে, আৰু তাৰপিছত ধৰক যুদ্ধ আহে, উগ্ৰপন্থীৰ আক্ৰমণ আহে, আৰু অলপতে আমি যি দেখিলোঁ আমাৰ লকডাউনৰ সময়ত কি এক ভাৰতবৰ্ষজুৰি কি এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ল। হাজাৰ হাজাৰ মানুহ ৰেল লাইনত ধৰি মানুহবোৰ ঘৰলৈ উভতিলে। ঠিক এনেকুৱা এনেকুৱা কিছুমান বৰ ভয়ানক সময় আমাৰ জীৱনলৈ আহে, আৰু এইখিনি সময়ত লেখকসকলে তেওঁলোকৰ কলম তুলি লয়। কিন্তু এটা বৰ ডাঙৰ কথা যে কলম তুলি লোৱাৰ সময়ত তেওঁলোকে দৃষ্টিভংগীটো বহুত ডাঙৰ কথা, কোনজন লেখকে কথাবোৰ কেনেকে তুলি লৈছে। ফেলানী যেতিয়া লিখিছিল, ফেলানীৰ যি ঘটনা, সেইখিনি সময় আমি সকলোৱে ভোগ কৰিছো। ফেলানীৰ 83ৰ পৰা 98-99 যি অসমে যি এক ভয়াৱহ পৰিস্থিতি পাৰ হ'ল সকলোৱে দেখিছো। কিন্তু মই এইখিনি সময়ত মই ফেলানী লিখিবলৈ লৈ মোৰ দৃষ্টিভংগী ঠিক কৰিছিলো, মই কাৰ কথা ক'ম সেইটো কিন্তু বৰ ডাঙৰ কথা, মই কাৰ কথা ক'ম। মই তেতিয়াই ঠিক কৰিছিলো মই সাধাৰণ মানুহখিনিৰ কথা ক'ম, ফেলানী, মুনিৰ মাক বা জোনৰ মাক, মিনতি, সিহঁতি একো নাজানে, অনাখৰি মানুহ, কোনোবাই মুড়ি বেচে, কোনোবাই বজাৰলৈ গৈ মুঢ়া বিক্ৰী কৰে, ইহঁতি এনেকেই চলি থাকে। কিন্তু সিহঁতৰ আগত এক বেলেগ সময় আহি আগত পৰিলহি, এই সময়ত কিন্তু তেওঁলোকে সৃষ্টি কৰা নাই, তেওঁলোকৰ ইয়াত বিন্দু মাত্ৰ অৰিহণা নাই, তেওঁলোকে মাত্ৰ ইয়াৰ ফল ভুগিছে। গতিকে ফেলানীত মই দেখিছিলো কেনেকৈ মানুহে কষ্ট পাইছিল, বিশেষকৈ সাধাৰণ মানুহে কেনেকৈ কষ্ট পাইছিল দেখিছিল। আৰু ইয়াত মোৰ দৃষ্টিভংগী মই ঠিক কৰিছিলো, মই কাৰ কথা ক'ম। আৰু মই ঠিক কৰিছিলো সমাজে কহুৱা বনৰ দৰে আমাৰ নদীৰ সিপাৰলৈ পেলাই দিয়া মানুহখিনি, পৰিত্যক্ত মানুহখিনিৰ কথাই মই ক'ম বুলি হাতত কলম তুলি লৈছিলো। এই দৃষ্টিভংগীটো বৰ ডাঙৰ কথা, কি কাৰ কথা ক'ম, হয় সময় বেয়া হৈছে কিন্তু আমি কাৰ কথা ক'ম। মই ইয়াত এটা উদাহৰণ ল'ব খুজিছো যে যুদ্ধ হৈছিল, প্ৰথম বিশ্বযুদ্ধ, আৰু তাত মই দুজন কবিৰ কথা ক'ম, ইংলেণ্ডৰ কবি, এজন হৈছে থমাছ হাৰ্ডি আৰু এজন ৰুপাৰ্ট ব্ৰুক। আৰু এইখিনি সময়ত বিদেশত বহুত ইংৰাজ ভাষী ল'ৰা ছোৱালী, ডেকা ডেকা ল'ৰা গৈ পেলাই মৰিছিল গৈ পেলাই যুদ্ধত। আৰু এই যে যুদ্ধত ল'ৰাবোৰ মৰিছিল, এইটো এটা
সঁচা ঘটনা। আৰু এই লেখক দুজনে কবি আছিল, ৰবাৰ্ট ব্ৰুক আৰু ৰুপাৰ্ট ব্ৰুক আৰু আমাৰ থমাছ হাৰ্ডি। কিন্তু তেওঁলোকে এই মৃত সৈনিক দুজনৰ সৈনিকখিনিৰ কথা সম্পূৰ্ণ দুই দৃষ্টিভংগীৰে চাইছিল। ৰুপাৰ্ট ব্ৰুকে কৈছিল যে এনেকৈ নিজৰ নিজৰ দেশ ইংলেণ্ডৰ কাৰণে গৈ মৰিব পৰাটোত গৌৰৱ আছে। তেওঁ কি কৈছিল যে এই মৃত্যু তেওঁ গৌৰৱান্বিত বুলি গৌৰৱান্বিত হৈছিল। এই যে ল'ৰা দেখা দেখা ল'ৰাবোৰ গৈ পেলাই যুদ্ধত মৰিছিল ইংলেণ্ডৰ, ৰুপাৰ্ট ব্ৰুকে তেওঁলোকক শ্বহীদ বুলি কৈছিল আৰু তেওঁলোকক কৈছিল যে এনেকৈ দেশৰ কাৰণে মৰিব পৰাটো বৰ ডাঙৰ ভাগ্য। এইটো আছিল তেওঁৰ দৃষ্টিভংগী। আনহাতে থমাছ হাৰ্ডিয়ে একেটা ঘটনাই তেওঁ কৈছিল যে এই যে আমাৰ সৰু সৰু ল'ৰাবোৰ ডেকা ডেকা ল'ৰাবোৰ গৈ যুদ্ধত মৰিছে, এই বৰ দুখজনক মৃত্যু। বিদেশত মাটিত মৰা সৈন্যজনৰ কোনো মৃত্যুত কোনো গৌৰৱ নাই, ইয়াত কেৱল দুখ আছে, যন্ত্ৰণা আছে। তেওঁ যে এটা কবৰো নেপালে, তেওঁ মৃতদেহ গলি গেলি পেচি গ'ল। গতিকে ইয়াত দেখিলো একেটা ঘটনা, বিশ্বযুদ্ধ, দুজন কবি ৰবাৰ্ট ব্ৰুক, ৰুপাৰ্ট ব্ৰুক আৰু থমাছ হাৰ্ডি দুইজনে কিন্তু দুই দৃষ্টিভংগীৰে এই ঘটনাটো বিশ্লেষণ কৰিলে। গতিকে দৃষ্টিভংগীটো বৰ ডাঙৰ কথা। মই ফেলানীখনত এই কহুৱা বনৰ দৰে সমাজে প্ৰান্তীয় অৱস্থিতিলৈ ঠেলি দিয়া মানুহখিনিৰ কথা গ্ৰহণ কৰিলোঁ। মই নিলিখিবও পাৰিলোহেঁতেন, মই ওপৰ শ্ৰেণীৰ মানুহেও কষ্ট পাইছিল সেইখিনি কথা আনিব পাৰিলোহেঁতেন, কিন্তু ইয়াতেই মানুহৰ লেখক এজনৰ দৃষ্টিভংগীৰ কথা আহে আৰু কিদৰে তেওঁ সাহিত্যৰ সামাজিক আৰু ঐতিহাসিক ভূমিকা পালন কৰিছে তাৰ প্ৰতিচ্ছবি আমি দেখা পাওঁ। অঁ, আৰু এটা কথা, আপোনালোকে মোক সময়টো অকণমান জনাই দিব দেই, সময়টো জনাই দিব। হয়, আৰু এটা কথা, কেতিয়াবা মানুহৰ জীৱনটো হৈ পৰে আগতে তৈয়াৰ কৰা ভাগ্য। আমি জীৱনৰ লগত যুঁজি যাওঁ, কিন্তু কেতিয়াবা কেতিয়াবা কি হয়, জীৱনটো তৈয়াৰ হৈ থাকে, কোনোবাই বনাই থয়, প্ৰি ডিটাৰমাইণ্ড, তাৰ লগত আৰু সেয়া আৰু কোনেও সলাব নোৱাৰে। এই ধৰক গাৰ ৰং, লিংগ, জাত পাত, ভূগোল, এইবিলাক কথাটো কোনো সলাব নোৱাৰে। এইবোৰ আচলতে কিছুমান প্ৰি ডিটাৰমাইণ্ড ফেক্টৰছ, তেওঁলোকে পূৰ্ব নিৰ্ধাৰিত নিয়তি। এতিয়া ধৰক লিংগৰ কথাই আহোঁ, নাৰীৰ বাবে নাৰীয়ে এনে কিছুমান পৰিস্থিতি সন্মুখীন হ'ব লাগে যিখিনি আনে ঠিক বুজি নাপাব। আৰু সাহিত্যই বিশেষকৈ নাৰী মহিলা লেখক যিখিনি ওমেন ৰাইটাৰ, তেওঁলোকে কি কৰিছে নাৰী জীৱনৰ কথা আমাৰ অসমীয়া সাহিত্যটো বা বেলেগতো বেলেগ ধৰণে তুলি আনিছে। এতিয়া নাৰী পিতৃপ্ৰধান সমাজত সোমাই পৰে, সেইটো এটা তেওঁলোকৰ ভৱিতব্য, তেওঁলোকৰ নিয়তি, তেওঁলোকৰ ভাগ্য, এইটো এটা প্ৰি ডিটাৰমাইণ্ড ফৰ্চ, এইটো তেওঁলোকে ওলাই কৰিব নোৱাৰে, তেওঁলোকে আঁতৰাব নোৱাৰে। এতিয়া ধৰক নিৰুপমা বৰগোহাঁয়ে তেওঁৰ বিভিন্ন উপন্যাসত নাৰীৰ এই ভৱিতব্য, এই নিয়তি, এই ভাগ্য, এই প্ৰি ডিটাৰমাইণ্ড কণ্ডিশ্যন, তাৰ বিৰুদ্ধে তেওঁ প্ৰতিবাদ কৰিছে। আমি নিৰুপমা বৰগোহাঁনী অন্য জীৱনত ৰম্ভা খুৰীদেউৰ কথা চৰিত্ৰটো দেখিছোঁ। ৰম্ভা খুৰীদেউক কি কৈছিল, গিৰিয়েকে এদিন কিবা কথাত খং উঠি পকা চপৰাৰে ভৰি থকা এখন পথাৰত মৈত বান্ধি চোঁচৰাই নিছিল আৰু এই ৰম্ভা খুৰীদেৱে টুনটুনি নৈত পৰি আত্মহত্যা কৰিছিল। এয়া এইধৰণে নিৰুপমা বাইদেৱে আমাক চন্দ্ৰপ্ৰভাৰ কথা লিখিছে, কৈছে আমাক পুতলীৰ কথা, কৈছে পটেশ্বৰীৰ কথা, কৈছে বিভিন্ন চৰিত্ৰ তেওঁলোকে চিত্ৰিত কৰিছে বাইদেৱে। আৰু নাৰীৰ যি ভাগ্য পিতৃপ্ৰধান সমাজত তেওঁলোকৰ অৱস্থিতি, তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে। মামণি ৰয়চম বাইদেৱে কি সুন্দৰকৈ কৈ থৈ গৈছে, মই ভাবোঁ দঁতালহাতীৰ উৱে খোৱা হাওদা এখন অতি উচ্চ স্তৰৰ কিতাপ। তাত গিৰিবালাৰ চৰিত্ৰটো বাইদেৱে দেখুৱাইছে। গিৰিবালা কি দোষ, তাই অকণমানি ছোৱালী এজনী, তাইক এজন বয়সস্থ গোঁসাইলৈ বিয়া দি দিছে, তাইৰ ভাগ্যই সেয়া। আৰু গিৰিবালাক সৰু ছোৱালী, তাই খাই ভাল পায়। এদিন ঘৰত সকাম হৈছে, মাংস ৰান্ধিছে আৰু গিৰিবালাক
তার কি খাব লাগে? কিছুমান খেৰখেৰীয়া নিৰামিষ খাদ্য। সেইদিনা গিৰিবালাই ঢেকীশালত বহি কি কৰিলে, ঘিউ গৰম মছলা দি ৰন্ধা মাংস সোপা সোপে খাবলৈ আৰম্ভ কৰিলে। কি এক ভয়ানক চিত্ৰ মন আমাক মামনি বাইদেউ দেখুৱাই থৈ গৈছে। তাই বিধৱা বাবে তাই মাংস খাব নোৱাৰে, তাই সেইদিনা খাবলৈ বহিলে। আৰু এইজনী গিৰিবালাই মাৰ্ক চাহাবৰ ওচৰত গৈ কি কৈছিল, তাই তাই কৈছিলে, মানুহে কয় গিৰিবালা হেনো গুলজ ফুলৰ দৰে ঠগুৱা। তাই নিজকে আত্মসমৰ্পণ কৰিছিল চাহাবৰ ওচৰত, চুই চায়ে চাহাব, তাই চাহাবক গুলজ ফুলৰ দৰে তাই ধুনীয়া দেহাটো চুই চাবলৈ কৈছিল। খুব সহজ অনুভূতি, মাৰ্ক চাহাবে তাইক চুই নাচালে আৰু জীৱনৰ সকলো কামনা বাসনা সকলো ৰং বুকুৰ মাজত বান্ধি থৈ তাই গিৰিবালা কি মেঘদাহৰ জুইত গৈ তাই পৰি মৰি থাকিল। ৰম্ভা খুৰীদ মৰিল, গিৰিবালা মৰিল। আৰু ইয়াত আমি দেখিছো যে পিতৃপ্ৰধান সমাজত থকাৰ বাবেই গিৰিবালা মৰিল বা আমাৰ ৰম্ভা খুৰীদ মৰিল। মই অনন্তত দেখুৱাইছো বীণাৰ কথা। বীণাই কৈছিল তগৰক, আমিনো কি কৰিব পাৰোঁ, জীয়াৰীকাল চোৱা, পিতৃৰ অধীনত বিয়াৰ পিছত স্বামীৰ অধীনত তাৰপিছত পুত্ৰৰ অধীনত আমিনো কি কৰিব পাৰোঁ, এয়া আছিল বীণাৰ কথা। মই অনন্তত দেখুৱাইছো। ঠিক সেইধৰণে ডৰিছ লেছিং, পাৰ্লেছ বাক, এলিছ ৱাকাৰ এই সকলো লেখিকাই তেওঁলোকৰ এক ঐতিহাসিক আৰু সামাজিক ভূমিকা পালন কৰিছে পিতৃপ্ৰধান সমাজত নাৰীৰ অৱস্থিতিৰ কথা চিত্ৰিত কৰি। আমি এবাৰ এলিছ ৱাকাৰৰ লেখালৈ চাব পাৰোঁ, তেওঁ এগৰাকী ব্লেক ৰাইটাৰ। এলিছ ৱাকাৰে আফ্ৰিকাৰ এটা বৰ ডাঙৰ কথা সেইখন কিতাপ আছিলে এলিছ ৱাকাৰৰ কিতাপ। আৰু এলিছ ৱাকাৰে তাতে দেখুৱাইছে যে সমাজৰ নৈতিকতা ৰক্ষা কৰিবৰ কাৰণে নাৰীৰ যৌনাংগটাই অত্যন্ত যন্ত্ৰণাদায়ক কষ্টদায়ক অপাৰেশ্যন কৰা হয়। আৰু বহুত ছোৱালীয়ে এইবিলাক অপাৰেশ্যন কৰিছিল, কৰিবলৈ বাধ্য হৈছিল, সামাজিক নিয়ম আছিল, কাৰণ এই অপাৰেশ্যনটো নকৰিলে তাহাঁতি বিয়াই নহয়। আৰু এই ভয়ংকৰ ব্যৱস্থাটো এলিছ ৱাকাৰে তেওঁৰ কিতাপখনত বৰ ভালকৈ দেখুৱাইছে। আৰু আমাৰ মহাশ্বেতা দেৱী, মহাশ্বেতা দেৱীয়ে তেওঁ বিভিন্ন লেখাত নাৰীৰ অৱদমন দেখুৱাই গৈছে। আশাপূৰ্ণা দেৱীয়ে দেখুৱাই থৈ গৈছে, আমাৰ এইখন বহুত দীঘল হৈ গৈ থাকিব। প্ৰায় সকলো লেখিকাই পিতৃপ্ৰধান সমাজত সোমাই পৰা নাৰীৰ অৱস্থিতিৰ কথা কৈ গৈছে। ময়ো লিখিছোঁ, মোৰো বহু অয়নান্তত আছে, মোৰ পাঁচচোতালৰ কথকতাত আছে। মই পাঁচচোতালৰ কথকতাত শান্তি হওঁতে ছোৱালীজনীক কিছুমান নিয়ম কানুনৰ মাজত ভৰাই দিয়াৰ কথা লিখিছোঁ। মই নিজেই দেখিছোঁ যে শান্তি হোৱাৰ লগে লগে ছোৱালীজনীক কি কৰে, তাইক কোলাত কানাই দিয়ে, তাইক কলপুলি পতি চুমা খাবলৈ কয়, এয়া তোমাৰ গিৰিয়েক বুলি কয়। আৰু এনেকেই ছোৱালীজনীক বিয়া ল'ৰা ছোৱালী এইবিলাকৰ মাজত সোমোৱাই আনে। আৰু ল'ৰাক কিন্তু নকৰে, তাইক সমাজৰ পৰা লাহেকৈ উলিয়াই আনে আৰু জীৱনত এক ইনফেৰিয়ৰ ষ্টেটাছ লাহে লাহে লৈ যায়। তাইক কোৱা হয় যে তোমাৰ জীৱনৰ মূল কথা হৈছে তোমাৰ স্বামী, তোমাৰ সন্তান। স্বামী সন্তান নাৰীৰ জীৱনৰ এক বাস্তৱ অভিজ্ঞতা, সকলোৰে থাকিব, কিন্তু ইমান কম বয়সতে এই অকণমানি ছোৱালীজনীক এইবিলাক কথা মূৰত ভৰাই দিয়াটো মই বৰ উচিত বুলি নাভাবোঁ। আৰু যে কিছুমান আমাৰ যুগ আছে, বেশ্যা যুগ, বিধৱা যুগ, কান্তা যুগ, এই যে যুগবিলাক আছে, এই যুগবিলাকে ল'ৰা ছোৱালীকৰ এই অকণমানি ছোৱালীজনীৰ মূৰত বিভিন্ন ধৰণে ক্ৰিয়া কৰে। মই তাত বৈধব্য যুগ বুলি কৰা এজনী সৰু ছোৱালীৰ কথা লিখিছোঁ। তাই মনত সোমাই গ'ল যে তাই সঁচাকৈ বিধৱা হ'ব। মই এজনী, এইটো সঁচা কথা, মই এজনী মোৰে এজনী বান্ধৱী আছিল, তাইক কোৱা হ'ল, তাইক যুগ কিবা চাই নহয় শান্তি হওঁতে ক'লে যে তোমাৰ বিধৱা যুগ আছে, ব্ৰত কৰিব লাগিব। তাই কৈ ভাবে মই বিধৱা হ'মেই। আৰু ঠিক এইধৰণে কিছুমান ঘটনা ছোৱালীজনীৰ মূৰত সোমাই দিয়া যায়। এইবিলাক হৈছে পাঁচ চোতালৰ কথকতা। সেইধৰণে মই পাঁচ চোতালৰ কথা লিখিছিলোঁ। এই গ'ল লিংগৰ কথা। আৰু বহুতে কি কৰে যে ৰঙৰ কথা আহে, গাৰ ৰং,
আমি আফ্রিকার ব্ল্যাক যিখিনি নারী তেওঁলোকৰ কথা দেখিছো, টনি মরিসনে এলিশ ওয়াকাৰ আদিকে কৰি বহু কেইগৰাকী কলা লেখিকাই কৃষ্ণাঙ্গী লেখিকাই তেওঁলোকৰ গাৰ ৰঙৰ কথা তেওঁলোকে কৈ গৈছে। তেওঁলোকে ভাবে যে কলা মানে হল একেবাৰে কুচ্ছিত, আৰু এই কথাটো মনত তেওঁলোকক ভৰাই দিয়া হৈছে। তেওঁলোকে জন্মৰ পৰা যিটো চেহেৰা পায় সেই চেহেৰাটো তেওঁলোকক ঘীণ কৰিবলৈ শিকোৱা হৈছে। এইটো আচলতে বগা মানুহৰ দৃষ্টিৰে চাইহে কোৱা হৈছে যে বগা মানুহৰ নীলা চকু, সোণালী চুলি, তেওঁলোকেই সুন্দৰ। মই অকণমান পঢ়ি দিব খুজিছো, অনুবাদ অকণমান কৰি থৈছো মই ব্লু ষ্টাইজৰ, তাত লিখিছো তেওঁলোকৰ পৰিয়ালটো হৈছে ব্ৰিডলাভ নামৰ এটা পৰিয়াল। এই পৰিয়ালৰ এই মানুহে কুৰুপতাখিনি পিন্ধি থাকে, ওলোমাই লৈ ফুৰি বুলিয়ে ক'ব পাৰে, কিন্তু প্ৰকৃততে এই কুৰুপতাৰ অধিকাৰী সিহঁত কেতিয়াও নহয়। নহয়তো মানুহ জন্মগতভাৱে চুলি কেঁকোৰা হ'ল, ওঁঠ ডাঠ হ'ল, সেইবুলি তাহাঁতি কুৎসিত হ'বনে? ঠেক কপালৰ তলত সৰু সৰু চকুহাল, তললৈ নামি অহা অসমান চুলিৰ সীমা, প্ৰায় লগ লাগি যোৱা ডাঠ চেলাউৰিৰ বাবে চুলিখিনি আৰু অসমান লাগে, চকুত পৰা ফুটাৰে জোঙা কিন্তু বেকা নাক, সিহঁতৰ গালৰ হাড় ওখ, কাণবোৰ আগলৈ ওলাই আহে, সুন্দৰ আকৃতিৰ ওঁঠবোৰে অকল ওঁঠকিখনকে নহয় গোটেই মুখখনলৈকে বিয়পি যায়। তুমি সিহঁতক চাই চাই আচৰিত হ'বা, কিয় সিহঁত ইমান কদাকাৰ, কাষ চাপি চায়ো তুমি এই কুৰুপতাৰ উৎস বিচাৰি নাপাবা। তাৰ পাছত তুমি বুজি উঠিবা ইয়াৰ উৎস হ'ল বিশ্বাস, সিহঁতৰ বিশ্বাস। টনি মৰিসনে কোৱা কথাখিনি মই অকণমান অসমীয়াত অনুবাদ কৰি থৈছিলো। বিশ্বাস যে কোনোবা আনৰ চকুৰে চাই কোৱা হৈছে তোমালোকৰ চেপেটা নাক, তোমালোকৰ গাৰ ৰং, তোমালোকৰ চুলি, এইবিলাক হৈছে কুচ্ছিত। এই বিশ্বাসেই তেওঁলোকক মনত কদাকাৰ ভাৱটো আনি দিছে। এনেদৰে আমি দেখো ইয়াত টনি মৰিসনে এটা বৰ ডাঙৰ ভূমিকা পালন কৰিছে লেখকৰ, সেইটো হৈছে যে কলা মানুহৰ এই যন্ত্ৰণা কথা খুব সুন্দৰকে তেওঁৰ বিশেষকৈ এইখন কিতাপ দ্য ব্লু ষ্টাইজ নামৰ কিতাপখনত তেওঁ লিখিছে। আৰু আমি দেখো যে কেতিয়াবা কি হয়, জাত পাতৰ কাৰণে মানুহ কেতিয়াবা কি হয় একেবাৰে তেওঁলোকক দলিত বুলি কোৱা হয়, জাত পাত হয়। এতিয়া ধৰক মই দৈৱকীৰ দিন লিখিছো, দৈৱকীৰ দিনত তাই এজনী মাছমৰীয়া মহিলা, তাই মাছ মাৰি খায়, সেইবুলিয়ে তাই নিহকুলীয়া হ'বনে? এই সমাজে সৃষ্টি কৰা কিছুমান কথাৰ লগত মানুহে ঠেকা খায় আৰু মানুহে ভাবিবলৈ লয়, আৰু লেখকসকলে কি কৰে, সহমৰ্মিতাৰে এইবিলাক কথা তুলি আনে। মই অকণমান জাত পাতৰ কথা ক'ব খুজিছো। তাত মই এটা গল্প লিখিছিলো ব্ৰাত্য নামৰ, তাত জাতৰ কথা মই অকণমান লিখিছিলো। ছোৱালীজনী অন্নসত্তা হৈছে এজন নিকুলীয়া ল'ৰাৰ লগত, ল'ৰাজনে কিন্তু তাইক বিয়া কৰিব খোজে, তাইক গোসাঁই মানুহৰ ছোৱালী কাৰণে তাইক সেই ল'ৰাজনলৈ বিয়া নিদিয়ে। তাই ইতিমধ্যে গা জিলিকিবলৈ ধৰিছিল, জীয়েকক গুৰিয়াই লঠিয়াই মানুহটোৱে মুখেৰে ফেন উলিয়াই পৰি গ'ল। তাৰপিছত যে আৰম্ভ হ'ল জীয়েকৰ ওপৰত অকথ্য অত্যাচাৰ, তাই বাপেক থকা সময়ত চকুত পৰাকৈ একো খাবলৈ দিব নোৱাৰি, ফটা কাপোৰখন কোনোমতে নতুন নহয়, সকলো সময়তে চুত জাতৰ বীজ ধাৰণ কৰা ছোৱালীক পাপ খহাবলৈ কয়, আৰু দুই তিনিৰাতি মূৰে মূৰে সেই একেই নাটক। ওচৰ চুবুৰীয়াই বাপ গোসাঁই ঘৰৰ পৰা ধৰ ধৰ মাৰ মাৰ শব্দ শুনে, লগতে হায়ৈ বিয়ৈ, ৰাতি কানাই আহে জোনাকীক পলুৱাই নিবলৈ, তাৰ মাৰপিট লাগে বাপ গোসাঁইৰ লগত। এয়া তেওঁ বাপ গোসাঁই গালি পাৰে, চালা চুত জাত পতা নিহকুলীয়া। এয়া হ'ল জাতেই মানুহক এখন সন্মুখত এখন ডাঙৰ কেনেকে অবেদ পাহাৰ হৈ সৃষ্টি হয় তাৰ কথা। আমি মই দৈৱকী দান দিন লিখিছো, আৰু দলিত সাহিত্য এয়া বৰ এটা ডাঙৰ বিষয়, দলিত সাহিত্য। মই কিছু দলিত সাহিত্য ইতিমধ্যে পঢ়িছো, গাৰ নোম শিয়ৰি উঠে এই দলিত সাহিত্যৰ কথা পঢ়িলে। এই দলিত সাহিত্যটো জাতে মানুহক কেনেকৈ বান্ধি থয় তাৰ কথা লিখিছে। আৰু কেতিয়াবা কি হয়, শোষণেও কিছুমান জাত সৃষ্টি কৰে। এতিয়া ধৰক সনিয়া, আমাৰ বিৰিঞ্চি বৰুৱাই কৈছে বগাকে ধুনীয়া সনিয়াজনী, আদিবাসী ছোৱালী, তাই কি হ'ল, কোনোবা চাহাবে তাই মাকক বেয়া ব্যৱহাৰ কৰিলে,
সতীত্ব নাশ করলে আর জন্ম হল সোনিয়ার। সোনিয়ার গার বরণ বগা, আনকি মিসেস মিলারেও সুধে যে ইমান গার বরণ তো কত পালি, বগা রং কত পালি। তাই নিজের গার রং তো চাই পেলে ভাবে এইটা যেন একটা বেমার, এই শোষণে সোনিয়া সৃষ্টি করছে। আর মই কলি মেমর জিয়েক নামের একটা গল্পত এই কথা লিখিছো, এজন সাহাবে এরি থই যাওয়া আদিবাসী তিরুতার ছোৱালী কলি মেমর জিয়েকর কথা লিখিছো। এইবিলাকও আসলতে কিছু সমাজে সৃষ্টি করা ঘটনা, ভবিতব্য নিয়তি, মানুষে এইবিল পার হয়ে যাব নয়, হাজার সংগ্রাম করলেও নয়, কারণ মনত সুমাই লৈছে। এই কলা ছোৱালী কেজনী যে সুমাই লৈছে যে আমি কুচিত, সেই ধরনের দৈবকীয় মনত সুমাই লৈছে যে তাই নিজ জাতর মানুষ, তেনেকয়ে সোনিয়ায় তাই গার রংটু কিছু বেমার বলে ভাবিছে। কলি মেমর জিয়েকে ভাবিছে তাই এইখন অসমীয়া সমাজত থাকার তাই যোগ্যতা নাই। ঠিক এই ধরনের আমি দেখো যে রং লিঙ্গ জাত পাতে মানুষের জীবনত নিয়তি হয়ে থিয় দিয়ে, আর লেখক সকলে এই কথাবর লেখা তুলি আনে, আর কেতিয়া কেতিয়া ভূগোলও হয়ে পড়ে কিন্তু মানুষের নিয়তি। মই এখন কিতাব পানী গাভিনী আছিল তাত মই মাজুলীর কথা লিখিছো, কেনেকৈ এজনী গর্ভবতী তিরুতাই কেঁচুয়াটো আধা তাই শরীরের পর উলাই আহিছে, তাইক মাজনিশা নাওয়েদি পার করাই তাইক লৈ গৈছে, আর তাই ব্রহ্মপুত্র নদী মাজনিশা পার করেছে, সেই ঘটনার কথাই লিখিছো। আর তাত সেই নদীখন তাই নিয়তি, তাই ভাগ্য, মই তাই কথাই পানী গাভিনী আছিল তাতে লিখিছো। ও এইখিনি একটা কথা কম দেই, পানী গাভিনী আছিল এক্সপ্রেশন নহয়, মই মাজুলীলে গৈছিলো, এজন মানুষে মোক, এইখানে মার্চ মাহ আছিল, বরষুণ পড়ি আছে, মই মানুষ কলো মানুষজনক যে ইমান বরষুণ পড়ছে, এজন অনাখরি কৃষক মানুষ, মোক কলে আইজনী এটা পানী গাভিনী হয়েছে নহয়, সেকারণে বরষুণ পড়ছে, পানী গাভিনী হয়েছে, ওয়াটার ইজ প্রেগনেন্ট, কি সুন্দর এক্সপ্রেশন নহয়। মই তারপরে আসলতে মই এই কিতাব মোর পানী গাভিনী আছিল নামৰ উপন্যাসিকাখনের টাইটেলটো আনিছিল। আর ইয়াতে মই দেখছো ভূগোল হয়, আলেকজান বানু জানত দেখাইছো শহর অঞ্চলত থাকার কারণেই সিহতর জীবন কি হয়েছে, ব্রহ্মপুত্রই চর সলাই সিহতর সকল শেষ হয়ে যায়, তেনেকে ভূগোলও কেতিয়াবা আমার নিয়তি হয়ে পড়ে। তারপর ধরক নতুন সমাজ ব্যবস্থা আহে, নতুন সমাজ ব্যবস্থায়ও কি করে আমার জীবন তছনছ করে তোলে, বেলেগ করে তোলে, আর তেতিয়া কি হয়, আর সাহিত্যিক সকলে এই নতুন সমাজ ব্যবস্থায় সৃষ্টি করা যান চরিত্র সেবিল তুলি আনে। ময়ও আনিছো, মই এটা গল্পত এটা মাক আর জিয়েকর একটা দ্বন্দ্বর কথা লিখিছো, তেওঁলোকৰ মাজৰ নতুন সময়ৰ ছোৱালীজনী হৈছে নতুন সময়ৰ ছোৱালী, তাই জোনাকী, তাইৰ মৰেল যিটো চেন্স, তাইৰ যিটো নৈতিকতা বোধ মাকৰ পৰা সম্পূৰ্ণ বেলেগ। মাকে গম পাইছে যে জীয়েকে এটা ল'ৰাৰ লগত যৌনতাৰ সম্পৰ্ক স্থাপন কৰিছে, আৰু তাই মাকে খুব দুখ পাইছে, আৰু মাকে তাই কৈছে যে মই এই গল্পটোত লিখিছিলো, যি মোৰ হেৰিখনত আছে, এইখন মরিয়ম আস্তিন অথবা হীরা বরুয়া, তাতেই মূল গল্পটো আছে। স্নেহলতায় জীয়েকক কৈছে, তোর এনেদরে দেহাটো চুয়া করবলে বেয়া লগা নাই, তোর অকনো ভয় হওয়া নাই? আর তেতিয়া জীয়েকে কি উত্তর দিছে, আর জীয়েকর মুখত কিন্তু বিদেশর ভাষা, তোমালকর মরেল সেন্সে মোক অলমোস্ট ফ্রিজিট করে তুলিছিল। ক্যান ইউ হিয়ার মি? আই ওয়াজ অন দ্য ভার্জ অফ ফ্রিজিডিটি, আই almost lost seeds. You know, every girl is crazy about seeds. Ritika was simply aggressive. Tai koisi hat hagoror hiparor bhahat bihilonga shobdo bhur keu phale poka anthare sitikai tai jui rongor sulikosat dhou tulisi tai kothat tai jitu noitikota aru makor noitikotar majot akash patal probhed। মাকে দেউতাকে এদিন জিকিৰ দেউতাকে স্নেহলতাক কৈছে, তুমি মোক তোমাৰ হাতখনতে ধৰিবলৈ দিবলৈ বেয়া পাইছিলা, সেয়া তোমাৰ সংস্কাৰ আছিল,
তোমার আইতা কুন্তিবালা চলিহা স্কুলৰ প্ৰধান শিক্ষয়িত্ৰী মাৰ পৰা পোৱা সংস্কাৰ আছিল সেয়া। সেই একে সংস্কাৰ থাকিলে পশ্চিমীয়া সমাজ এখনত এহাল ডেকা গাভৰুৰ সম্পৰ্ক নীতিকে। তোমাক মই কিন্তু অস্বাভাৱিক ছোৱালী বুলি ভবা নাছিলো। ইয়াত আমি দেখিছো যে দুটা প্ৰজন্মৰ মাজত নৈতিকতা বোধক লৈ এক সংঘাত আৰম্ভ হৈছে, আৰু মই তাত দেখুৱাইছিলো কেনেকৈ নতুন সময়ে কিছুমান চৰিত্ৰ সৃষ্টি কৰে, কিছুমান সংঘাত সৃষ্টি কৰে। আৰু মই কেইটামান গল্পত লিখিছিলো, বৃন্দা খুৰী বুলি এটা গল্পত লিখিছিলো, সেইধৰণে যি কি উটনি নামৰ এটা চৰিত্ৰৰ কথা লিখিছিলো যি অকলশৰীয়া হৈ গ'ল, হীৰা বৰুৱাৰ কথা লিখিছিলো যি একেবাৰে অকলশৰে থাকিব লগা হ'ল। ঠিক এইধৰণে কিছুমান সলনি হোৱা সময় আহে, আৰু সলনি হোৱা সময়ত আমাৰ লেখকসকলৰ এক দায়িত্ব থাকে, সামাজিক আৰু ঐতিহাসিক ভূমিকা থাকে, তেওঁলোকে সলনি হোৱা সময়ো তুলি আনিবলৈ বাধ্য হয়। তেওঁলোকে তুলি আনে, কিয়নো আমি সমাজৰ কথাই কওঁ, সমাজৰ কথাই যেতিয়া ক'বলৈ যাওঁ সলনি হোৱা সময়ে কথাও সলনি হোৱা সময়ৰ কথাও আমি ক'ব লাগিব। আৰু মই আগতেই কৈছো যে সাহিত্য হৈছে মানুহৰ জীৱনৰ ছবি, মানুহৰ জীৱনৰ প্ৰতিচ্ছবি, মানুহৰ জীৱনৰ বিচিত্ৰ অভিজ্ঞতা সাহিত্যিকসকলে তুলি আনে। হেমিংৱে তুলি আনিছে দহ সাগৰত মাছ মৰাৰ অভিজ্ঞতা, অল্ড মেন এণ্ড দ্য ছী, জেক লণ্ডনে সোণ কমোৱাৰ বিভিন্ন অভিজ্ঞতা তুলি আনিছে তেওঁৰ উপন্যাসবোৰত। আৰু কিন্তু কেতিয়াবা কি কৰে, নাৰীয়ে এক অকল ভাত মাছ পাকঘৰ লৈয়ে কিন্তু মহান সাহিত্য সৃষ্টি কৰি পেলায়, এইটো এটা বৰ ডাঙৰ কথা। এসময়ত কৃতিকসকলে কৈছিল, সমালোচকসকলে কৈছিল যে নাৰী লেখকে কেতিয়াও মহান সাহিত্য সৃষ্টি কৰিব নোৱাৰে, কাৰণ তেওঁলোকৰ অভিজ্ঞতা নাই। হয়েতো সেইখিনি সময় নাৰীৰ ক'তনো দহ সাগৰত মাছ মৰাৰ অভিজ্ঞতা আছে। অৱশ্যে এতিয়া নাৰীৰ অভিজ্ঞতা প্ৰসাৰ বহুত হৈছে, সেই মই অতীতৰ কথা কৈছো, হেমিংৱেৰ সময়ত ক'তো নাৰীৰ বাৰু দহ সাগৰত মাছ মৰাৰ অভিজ্ঞতা আছিল, নাছিল। যেই নাছিলতে ঘৰৰ ভিতৰত থাকিয়ে তেওঁলোকে মহান সাহিত্য সৃষ্টি কৰি থৈ গ'ল। আৰু আশাপূৰ্ণা দেৱী এগৰাকী সাধাৰণ গৃহিণী, সেই সাধাৰণ গৃহিণীগৰাকীয়ে মাছ ভাত বিয়া এইবিলাক লৈ সৃষ্টি কৰি থৈ গ'ল মহান সাহিত্য। মই এটা সৰু গল্পৰ কথা উল্লেখ কৰো, আশাপূৰ্ণা দেৱীৰ গল্প। তাৰমানে এদিন কি হ'ল, আশাপূৰ্ণা দেৱীৰ ছোৱালীজনীক তেওঁ খবৰ পালে, আশাপূৰ্ণা দেৱীয়ে তেওঁ তেওঁৰ জোঁৱায়েক ঢুকাইছে, কিন্তু তেওঁ জীয়েকক কথা নকলে। আৰু সেইদিনা বিয়া খাবলৈ জীয়েকক লৈ গ'ল, আৰু জীয়েকক যিমান পাৰে সিমান অলংকাৰ কাপোৰ কানি পিন্ধাই বিয়ালৈ লৈ গৈছে, আৰু তেওঁ কথা কোৱা নাই যে ইতিমধ্যে তাই বিধৱা হৈছে। যেতিয়া তেওঁ গিৰিয়েকে সুধিলে যে তুমি তাইক কিয় নকলা তাই বিধৱা হৈছে বুলি, তেতিয়া মানুহগৰাকীয়ে এটা উত্তৰ দিছিল যে অনন্ত বৈধব্য জীৱন তাৰ আগত পৰি আছে, মই তাৰ পৰা যেনিবা দুটা ঘণ্টা চুৰেই কৰিলো, তাত কি ডাঙৰ কথা হ'ল। এই ভাত মাছ বিয়া এইবিলাক লৈ আশাপূৰ্ণা দেৱী এনেধৰণে বহু সাহিত্য সৃষ্টি কৰি গৈছে। গতিকে বহু সময়ত দেখা যায় বৰ দাযুদ্ধৰ অভিজ্ঞতা, খুন কমোৱাৰ অভিজ্ঞতা, দহাগৰৰ অভিজ্ঞতা নহ'লেও হ'ব, সাধাৰণ সৰু সৰু কথাবোৰ লৈয়ে ডাঙৰ ডাঙৰ সাহিত্য সৃষ্টি হ'ব পাৰে। আৰু সাহিত্যই সদায় প্ৰশ্ন কৰে, এইটো এটা সাহিত্যৰ বৰ ডাঙৰ ভূমিকা। আৰু সাহিত্যক এই প্ৰশ্ন কৰাৰ কাৰণে, সঁচা কথাবোৰ তুলি আনে কাৰণেই সাহিত্যক শাসক শ্ৰেণীয়ে ভয় কৰে। সাহিত্য হৈ পৰে একোপাত অতি শক্তিশালী অস্ত্ৰ। আমি অকণমান অতীতলৈ ঘূৰি যাওঁ। এসময়ত এইবিলাক আপোনালোকে জনা কথাই, তথাপিও মই উনুকুৱাই দিছো, চাৰ্চে কি কৰিছিলে, ইণ্ডেক্সত পেলাই ইংলেণ্ডত কিছুমান সাহিত্য তেওঁলোকে পেলাই এৰি থৈ গৈছিলে, পেলাই দিছিলে যে এইবোৰ বেয়া সাহিত্য। আচলতে সেই সাহিত্যবোৰ তেওঁলোকে ভয় কৰিছিল, সেইটো এক ধৰণৰ চেঞ্চৰশ্বিপ আছিল। এতিয়াও শক্তিশালী সাহিত্যলৈ শাসক শ্ৰেণীয়ে ভয় কৰে, সেইকাৰণে সাহিত্যিকক এতিয়া জেলত থোৱা হয়, সাহিত্যিকৰ কণ্ঠ ৰুদ্ধ কৰা হয়, সাহিত্যিক লেখকসকলক গুলিয়াই মৰা হয়। হাতত পেন এটা থকা এই দুৰ্বল মানুহবোৰক কিয় গুলিয়াই মাৰিব লাগে, তেওঁলোকক কিয় ফুটাশালত থ'ব লাগে, কাৰণ সাহিত্য এটা অমোঘ শক্তি। আৰু সেইখিনি সময়ত মই আৰু বহু কথা ক'লো, মই একেবাৰে সামৰি আনো, মই মিল্টনৰ কথা এষাৰ মনত পেলাওঁ, এইটোৱেই মোৰ শেষ কথা হ'ব।
মিল্টনে এরিওপেজেটিকাত এষাৰ কথা কৈছিল যে এজ গুড কিল এ মেন এজ এ গুড মেন ফর বুকস আর নট এবসলিউটলি ডেড থিংস বাট দ্য এমব্লেম লাইফ ব্লাড টু মাষ্টার স্পিৰিটছ প্ৰিজাৰ্ভ ফৰ এ লাইফ বিয়ণ্ড মিল্টনে সাহিত্যৰ কথা কিতাপৰ কথা এনেকৈ কৈছিল তেওঁ কৈছিল যে এখন কিতাপ হত্যা কৰা মানে এজন মানুহক হত্যা কৰা আৰু কিতাপ কেতিয়াও হত্যা কৰিব নোৱাৰি কিতাপ কেতিয়াও শেষ নহয় কিতাপত কি থাকে কিছুমান মাষ্টাৰ স্পিৰিটছ কিছুমান বৰ বিখ্যাত মানুহৰ মেধা আৰু শক্তি এই কিতাপবিলাকত সোমাই থাকে আৰু ইয়াত কি থাকে জীৱনক বন্দী কৰি থোৱা যায় আৰু জীৱনৰ সিপাৰেও এই কিতাপক কিতাপবিলাক থাকি যায় মই সাহিত্য জগতখনৰ এক সামান্য কৰ্মী সদায় চেষ্টা কৰিছো মানুহৰ কথা ক'বলৈ মোৰ কাৰণে লেখা সদায় এক ঐতিহাসিক আৰু সামাজিক দায়িত্ব সেইকাৰণে মই আজি এই কথা এই বিষয়টোৰ ওপৰত কথাখিনি ক'বলৈ পাই আনন্দ পালোঁ আৰু মই চেষ্টা কৰি আছো যে ঐতিহাসিক আৰু সামাজিক ভূমিকা মই যাতে পালন কৰি যাব পাৰোঁ হয়তো একো নহ'ব কি হ'ব মই নাজানো কিন্তু মই সদায়েই চেষ্টা কৰি আহিছোঁ ঐতিহাসিক আৰু সামাজিক দায়িত্ব সাহিত্য যি আছে সেয়া পালন কৰিবলৈ আৰু মই গভীৰভাৱে বিশ্বাস কৰোঁ সাহিত্য মনোৰঞ্জনৰ আহিলা নহয় সাহিত্য কোনো খেলা নহয় সাহিত্য কোনো শব্দৰ লীলা খেলা নহয় সাহিত্য কোনো ৰূপগত কলা লাগিব হয় কিন্তু ই খেলা নহয় অকল ৰূপগত দিশটোৱেই নহয় গতিকে মই ভাবোঁ সাহিত্যৰ যি সামাজিক আৰু ঐতিহাসিক ভূমিকা আছে সেয়াই হৈছে মহৎ সাহিত্যৰ প্ৰাণ বহুত কথা পাতিলোঁ আপোনালোকৰ লগত মই মত বিনিময় কৰিলে ভাল কৰিবলৈ পালে ভাল পাম ধন্যবাদ বহুত সময় ললো নহয় সাহিত্যৰ ঐতিহাসিক সামাজিক ভূমিকা সম্পৰ্কে দৃষ্টান্ত সহকাৰে উদাহৰণ সহকাৰে দাঙি ধৰিলে সময় তাক আচলতে ইমান এটা ডাঙৰ বিষয় ইমান কম পৰিসৰ ইমান সম্ভৱ নহয় আপোনাৰ হয়তো বহুত বাকী আৰু বহুত আপোনাৰ থাকি গ'ল আমি ভৱিষ্যতে এই বিষয়ে কেতিয়াবা তেতিয়াহ'লে আমি সামৰিব পৰা হ'লো নহয় জানো প্ৰশ্নকিটা কওকচোন মৰাণে এটা প্ৰশ্ন কৰিছে হয় সেনা বাহিনীৰ সন্ত্ৰাসক লৈ গল্প উপন্যাস কিবা আছে যদি আছে তাৰ বিষয়ে অকমান কওকচোন সেনা বাহিনীৰ লেখা মেলা নিশ্চয় হৈছে মই এটা গল্প লিখিছিলো বহু দিনৰ আগতে এজনী আকৰি আৱৰি ছোৱালী গল্পটোৰ নাম আছিল হয়তো বা নুমলি এদিন তাতে এজনী আকৰি আৱৰি ছোৱালী তাইক শিখণ্ডি কৰি গুলীয়া গুলি দুই পক্ষৰ গুলীয়া গুলিৰ মাজত সেই ছোৱালীজনী মৰিছিল সেইধৰণে মই সেনা বাহিনীৰ অত্যাচাৰ লৈ কিছুমান গল্প লিখিছিলোঁ আৰু মই তাত সেনা বাহিনীয়ে ৰেপ কৰাৰ কথাও লিখিছিলোঁ বহুতকেইটা গল্পত মই লিখিছোঁ আয়েংলা নামৰ মই এটা নগা চৰিত্ৰৰ কথা লিখিছোঁ মোৰ একেবাৰে শেহতীয়া কিতাপখন হীৰা বৰুৱা যিখন সেইখন কিতাপত মই লিখিছোঁ আয়েংলা চৰিত্ৰৰ কথা তাত এই ধৰণৰ বহুত ঘটনা ঘটিছে এইবিলাক ষ্টেট টেৰৰিজিম ৰাষ্ট্ৰৰ যি উগ্ৰপন্থা এই সকলোবিলাকৰ কথাও মই লিখিছো আৰু বহু লেখকেও লিখিছে এইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয় ইয়াৰ ওপৰত আচলতে বিশদ আলোচনা কৰাৰ প্ৰয়োজন
হয় আৰু কিবা প্ৰশ্ন আছে? মোক স্ক্ৰীণত দেখুৱাই দিলেও হ'ব প্ৰশ্নটো? চাউণ্ডটো ভালকে অহা নাই, স্ক্ৰীণত দেখুৱাই দিলেও হ'ব মোক প্ৰশ্নটো। দ্বিতীয়টো প্ৰশ্ন আছে যে আপুনি সাহিত্যৰ সামাজিক ভূমিকা সম্পৰ্কে কৈছে, অসমীয়া সাহিত্যৰ যিখন আমাৰ এখন সামাজিক উপন্যাস বুলি আমি গণ্য কৰোঁ জীৱনৰ কথা, এই উপন্যাসখনে সামাজিক ভূমিকা কেনেদৰে পালন কৰিছে বুলি আপুনি বিবেচনা কৰে? কোনখন উপন্যাসৰ কথা ক'লে? চাউণ্ডটো খুব ভালকে অহা নাই। জীৱনৰ বাটত হয়নে? জীৱনৰ বাটত বিঞ্চি বৰুৱাৰ হয়নে? হয়, জীৱনৰ বাটতখনৰ কথা কৈছেনে? বীণা বৰুৱাৰ জীৱনৰ বাটত। হয়, কাইণ্ডলি স্ক্ৰীণত দেখুৱাই দিয়কচোন প্ৰশ্নটো মোক। মই জীৱনৰ বাটত হয়নে বাৰু স্পষ্টকে শুনা নাই। হয়, অসমীয়া সাহিত্যৰ এক কীৰ্তিস্তম্ভ ময়ো অন্তকৰণে বিশ্বাস কৰো। এই উপন্যাসখনৰ এটা ডাঙৰ কথা মোৰ খুব ভাল লাগে, আমাৰ লোকজীৱন। আমাৰ লোকজীৱন এইখন উপন্যাসত যিমান সুন্দৰকে তুলি আনিছে সেয়া নিশ্চয় শিক্ষণীয়। সেই যে গোটেইবোৰ ছোৱালীয়ে বহি একেলগে গান গায়, কাম চৰাই ৰঙা ঠোঁট, পিতা দৌ দূৰলৈ নিদিবি মোক, আৰু এই ছোৱালীজনীৰ জীৱনৰ, তগৰৰ জীৱনৰ যি পৰিক্ৰমা, কি কষ্টকৰ পৰিক্ৰমা। ইয়াতে আকৌ দৃষ্টিভংগীৰ কথাটো আহিল, যে এইটো কথা নহয় যে নাৰী হলেই যে নাৰীৰ কথা লিখিব পাৰিব, পুৰুষ হলেই যে লিখিব পাৰিব নোৱাৰিব, এইটো নহয়। মূল কথাটো হ'ল দৃষ্টিভংগী। যেনেকে ৰবাৰ্ট ব্ৰুক আৰু থমাছ হাৰ্ডিৰ মাজৰ দৃষ্টিভংগীৰ পাৰ্থক্য, ঠিক সেইধৰণেই বিৰিঞ্চি বনোৱাৰ এটা দৃষ্টিভংগী আছিল, যিটো দৃষ্টিভংগীয়ে নাৰীৰ জীৱন পঢ়ি চাব জানিছিল। এইখন এখন অত্যন্ত সুন্দৰ উপন্যাস। এইখন উপন্যাস মনত পেলাই দিয়াৰ বাবে মই ধন্যবাদ জনালো। মই উজান বজাৰত থাকো, এইখিনিতে বিৰিঞ্চি বৰুৱা ঘৰটো আছে। কেতিয়াবা মই সেইফালে পাৰ হৈ গ'লে ঘৰটোলৈ চাওঁ, অ ইয়াতেই বিৰিঞ্চি বৰুৱা আছিল, ইয়াতেই তেওঁ এই কিতাপখন সৃষ্টি কৰিছিল। তেখেত এজন অত্যন্ত নমস্য উপন্যাসিক। ধন্যবাদ। অন্য এটা প্ৰশ্ন আছিলে, আপুনি কৈছিলে সাহিত্যই সদায় প্ৰশ্ন কৰে, সাহিত্যৰ মাজত এই প্ৰশ্নবিলাকৰ উত্তৰ পোৱা যায়? সাহিত্যই সদায় প্ৰশ্ন কৰে, মই এষাৰ কথা কৈছিলো হয়, সাহিত্য প্ৰশ্ন কৰে। আৰু প্ৰশ্ন কৰাটো বৰ ডাঙৰ কথা। যেতিয়া মানুহ আন্ধাৰত থাকে, মনটো গোটেই মকৰা জালে বান্ধি থোৱা দি থৈ দিয়ে, পৰম্পৰাগত কথাবোৰকে সত্য বুলি ভাবে, আৰু সেইখিনি সময়ত সাহিত্যিকে প্ৰশ্ন কৰে আৰু কথাবোৰ চকুত আঙুলিয়াই দিয়ে, আৰু তেতিয়া মানুহে চিন্তা কৰিবলৈ শিকে। আচলতে মই ভাবো যে এজন লেখক এজন ওখ গছ এজোপাত বহি থকা মানুহ এজনৰ দৰে, তেওঁ বহুত দূৰলৈ দেখে আৰু তেওঁ তাৰ পৰাই ওখ গছজোপাৰ পৰাই তেওঁ কিছুমান কথা প্ৰশ্ন তোলে, কিছুমান কথা কয় যিবোৰ তলত থকা মানুহে নেদেখে। বিৰিঞ্চি বৰুৱাই যেনেকে তগৰৰ জীৱনৰ কথা কৈছিল, বহুত মানুহে তগৰৰ জীৱনটো তেনেকে ওচৰৰ পৰা দেখাই নাছিল, কিন্তু বিৰিঞ্চি বৰুৱাই দেখিছিল। এই প্ৰশ্ন কৰাটোৱে আটাইতকে ডাঙৰ কথা। যেতিয়াই প্ৰশ্ন আহে মনলৈ, তেতিয়াই তাৰ উত্তৰো আহে। গতিকে প্ৰশ্নই মানুহৰ মনৰ জাল আঁতৰাই দিয়ে, চিন্তা কৰিবলৈ শিকে। এইটোৱেই হৈছে সাহিত্যৰ এক ডাঙৰ ভূমিকা। সাহিত্যই প্ৰশ্ন কৰিবলৈ শিকাই মনৰ এলান্ধু আঁতৰাই দিয়ে, মনৰ মকৰা জালৰ দৰে যিবোৰ জঁট বান্ধে, এই জঁটবোৰ খুলি দিয়ে,
আৰু পৰম্পৰাগত যিবোৰ ধূলি বালিৰে ভৰি থকা আমাৰ মনবোৰলৈ প্ৰশ্নৰ যোগেদি, ছবিবিলাকৰ যোগেদি কিছুমান চিন্তা ভাৱনা আনে আৰু আমি জীৱনক নতুনকৈ এক গভীৰভাৱে উপলব্ধি কৰিবলৈ সুবিধা পাওঁ। সাহিত্যৰ এইটো এটা ডাঙৰ ভূমিকা। হয় বাইদেউ, আৰু এটা প্ৰশ্ন আছে, উৎপল বৰদলৈ কৰিছে, অসমীয়া সাহিত্যৰ কিছুমান সমাজকে ক'ব বিচাৰে যে অসমীয়া সংকটকালবোৰৰ অসমীয়া সাহিত্যৰ কাহিনী বা কাব্যত নাই, অসমীয়া যিবিলাক সংকটকালৰ সময়ৰ যিবিলাক কথা সেইবিলাক অসমীয়া কাব্য বা সাহিত্যত নাই বুলি কৈছে তেওঁ। আপোনাৰ মতামত জানিব বিচাৰিছে। মই এই কথাটো মানি ল'লো। আমাৰ অসমৰ সংকটকাল, প্ৰতিটো সংকটকালত লেখকসকলে কলম ধৰিছে। সেই যুদ্ধৰ সময়ত যোগেশ দাসে লিখিছিল ডাৱৰ আৰু নাই, স্বাধীনতা যুঁজত আমাৰ বীৰেন ভট্টাচাৰ্যই লিখিছিল, নগা সমস্যাৰ সেই হিংসাৰ সময়ত তেখেতে লিখিছিল ইয়াৰো ইংগম, নাৰীৰ যেতিয়া অধিকাৰ ভুলুণ্ঠিত হৈছিল তেতিয়া হাত কল তুলি লৈছিল মামণি বাইদেউ, নিৰ্গমা বাইদেউ। ঠিক সেইধৰণে আমাৰ অসমৰ সকলো সাহিত্যিকে এতিয়ালৈকে, নতুনখিনিলৈকে সকলো সাহিত্যিকে আমাৰ সংকটকালত মাত মাতি গৈছে। কেতিয়াও অসমীয়া সাহিত্যিকে পিছ পৰি যোৱা নাই। এয়াই হৈছে আমাৰ অসমৰ 500 বছৰীয়া সাহিত্যৰ এক ডাঙৰ ঐতিহ্য। অসমীয়া সাহিত্য সদায় জীৱনমুখী আৰু সকলো সময় অসমীয়া লেখক লেখিকাসকলে কি কৰিছে, অসমীয়া লেখকসকলে জীৱনৰ কথা কৈছে আৰু সংকটকালত প্ৰতি সময়ত মাত মাতি আহিছে, কেতিয়াও ভয় কৰা নাই। এইটো আমাৰ অসমীয়া সাহিত্যৰ এক ডাঙৰ ঐতিহ্য, ডাঙৰ পৰম্পৰা। মই খুব ভাগ্য যে এই পৰম্পৰাৰ ময়ো এক সামান্য অংশীদাৰ হোৱাৰ পথত আছো, হৈছো বুলি নকওঁ কিন্তু মই আছো। এই আমাৰ এটা ঐতিহ্যপূৰ্ণ পৰম্পৰা যে সংকটকালত অসমৰ সকলো সাহিত্যিকে বিভিন্ন ধৰণে মাত মাতি আহিছে, আজিও মাতিছে। মৃগনাভি চৰিত্ৰটো সম্পৰ্কে, মৃগনাভি এখন মোৰ প্ৰথম উপন্যাস। আজি আপোনালোকৰ লগত মই একেবাৰে মন খুলি কথা পাতিছো, বহুত কথা কলো আজি। মই মৃগনাভি উপন্যাসখনৰ কথা এটা কওঁ। এই চৰিত্ৰটো মই নিজে লগ পাইছো, তেওঁক দেখিছো কেনেকৈ তেওঁ নিজৰ প্ৰেমিকক, ভাল পোৱা মানুহজনক গ্ৰহণ কৰিব নোৱাৰি সেই বিধৱা মানুহগৰাকীয়ে সম্পূৰ্ণৰূপে স্কিজোফ্ৰেনিয়াৰ ফালে ঘূৰি গৈছিল। মই দেখিছিলো সেই মানুহজনীয়ে কেনেকৈ প্ৰতি নিশা সাজোন কাচোন কৰিছিল আৰু তেওঁ সদভা হৈছিল, ৰাতিপুৱা আকৌ সকলো পাহৰি বগা কাপোৰ পিন্ধি তেওঁ আকৌ অফিচলৈ গৈছিল। সেই মানুহগৰাকী আছিল বাস্ত। তাৰপিছত তেওঁ মোৰ উপন্যাসখনত মৃগনাভিৰ সুন্দৰাই নতুন জীৱন পালে, কিন্তু মই বাস্তৱ সুন্দৰা তেওঁ স্কিজোফ্ৰেনিয়াত ভাগি ভুগি তেওঁৰ মৃত্যু হ'ল। তেওঁৰ এৰিখন পৃথিৱীত এতিয়া নাই। মৃগনাভিৰ সুন্দৰাই আচলতে এক প্ৰতিবাদ কৰিবলৈ গৈছিল নাৰীৰ কথা, আৰু তেওঁ, মই তাতে এটা শ্বেক্সপিয়েৰৰ এটা লাইন মই ব্যৱহাৰ কৰিছিলোঁ যে মই নাৰী হ'লে কি কুটকুটালে মোৰ হাঁহি নুঠিব, মই কাটিলে মোৰ গাত তেজ নোলাব। গতিকে মৃগনাভিৰ সুন্দৰা যদিও সৰু উপন্যাসখন, মই ভাবো ইয়াত নাৰীয়ে এক মৌলিক অধিকাৰৰ প্ৰশ্ন তুলিছে। তাৰমানে মোৰ লেখা মেলাৰ আৰম্ভণিৰ কথা। আপোনালোকে জানেই মই গোলাঘাট চহৰত জন্ম হৈছিলো, গোলাঘাটৰ মিছন গাৰ্লছ স্কুলত পঢ়িছিলো। এইখন এতিয়া 100 বছৰ পুৰা হ'ল, যোৱা বছৰ 100 বছৰ পুৰা হৈছে। বৰ ভাল স্কুল, আমাৰ ভাগ্য এনেকুৱা এখন স্কুল পাবলৈ। আৰু এটা ডাঙৰ কথা, এইখন স্কুলত মই অসমীয়া আৰু ইংৰাজী দুইটাই ভাষাই সমানে শিকিছিলো।
ইংলিশ মিডিয়ামৰ স্কুল আছিলে, কিন্তু আমি অসমীয়া ভাষাটো খুব ভালকৈ শিকিছিলোঁ। সেইকাৰণে মই এফালে মোৰ ইংৰাজী ভাষাটো মোৰ জীৱিকা উপাৰ্জনৰ এক আহিলা কৰি ললোঁ, আৰু মোৰ যি সৃজনীশীল মন সেয়া প্ৰকাশ কৰিবলৈ মই অসমীয়া ভাষাটো তুলি ল'বলৈ সক্ষম হ'লোঁ। আন বহুত ইংলিছ মিডিয়ামত পঢ়া ল'ৰা ছোৱালীৰ দৰে আমি কিন্তু অসমীয়া ভাষাটো নজনাকৈ নাছিলোঁ। সেইখন স্কুলতে পঢ়িছিল বিখ্যাত ঔপন্যাসিক নগা পাহাৰৰ টেমচুলা আও। টেমচুলা আওয়ে কিন্তু সেই দিনতে অসমীয়াত ইংৰাজীত লেটাৰ পাইছিল, চৰি অসমীয়াত তেওঁ লেটাৰ পাইছিলে। টেমচুলা আও মোতকৈও ডাঙৰ, মোতকৈ বোধ হয় তেওঁ অন্তত 6-7 বছৰ ডাঙৰ হ'ব, তেওঁ অসমীয়াত লেটাৰ পাইছিল। সেইখিনি সময়ত মই ইংৰাজী সাহিত্য এফালে পঢ়িছিলোঁ আৰু আনফালে মই অসমীয়াত লিখিছিলোঁ, বিভিন্ন ঘটনা লিখিছিলোঁ। আৰু মই জীৱনৰ এটা কথা মই কওঁ, নিজৰ কথাই কওঁ, মই মানুহৰ দুখ কষ্ট চাবলৈ বৰ বেয়া পাইছিলোঁ। সৰুতে বৰ কষ্ট পাইছিলোঁ, বিভিন্ন ঘটনা মই দেখিছিলোঁ আৰু সেই গোটেই ঘটনাবোৰ মই মোৰ লেখালৈ আনিবলৈ যত্ন কৰিছিলোঁ। মই প্ৰথম গল্পটো লিখিছিলোঁ এজনী বন কৰা ছোৱালীক লৈ। তাই তেনেই সৰু ছোৱালী আছিলে, তাই এবাৰ বিহুত ঘৰলৈ যাবলৈ নাপালে। তাই বিহুত ঘৰলৈ যাবলৈ নোপোৱাৰ কাৰণে তাই ইমান কান্দিছিলে, আৰু তাই এই কানুনটোৰ কথা ভাবিয়ে মই দেখি মই প্ৰথম জীৱনৰ এটা গল্প লিখিছিলোঁ, বঞ্চিত নামৰ গল্প এটা, যে এজনী ছোৱালী বিহুত ঘৰলৈ যাবলৈ নাপালে। সেইটোৱে বিষয়বস্তু আছিল, সেইটো আছিল মোৰ প্ৰথম গল্প। ঠিক এনেকৈয়ে মই বিভিন্ন গল্প লিখিছিলোঁ আৰম্ভণিত। সৰু সৰু গল্পবোৰ মই, সেই সময়ত দৈনিক অসম আছিল, যিবোৰ অসমীয়া পেপাৰ আছিল, সেই খবৰ কাগজবোৰৰ মইনা চৰাত মোৰ গল্পবোৰ প্ৰকাশ পাইছিল। আৰু মই বিভিন্ন সৰু সৰু গল্প কিছুমান লিখিছিলোঁ, মাছমৰীয়া মানুহ এজনৰ কাহিনী, পংগু হৈ পৰা এজনী ছোৱালীৰ কাহিনী, তেনেই খুট খুট সৰু সৰু গল্প আছিল। এতিয়া যেতিয়া মই ঘূৰি চাওঁ সেই গল্পবোৰলৈ, মোৰ মনটো বৰ ভাল লাগে। বৰ মায়া ভৰা আছিল সেই গল্পবোৰ, মানুহৰ প্ৰতি ভালপোৱা আছিল। কোনো সাহিত্য বা সাহিত্যিক মূল্য হয়তো এই গল্পবোৰ নাই, কিন্তু মানুহৰ প্ৰতি নিশাত ভালপোৱা সেই সৰু সৰু গল্পবোৰত আছিল। সেয়াই আছিল মোৰ সাহিত্যিক জীৱনৰ আৰম্ভণি। মানুহৰ প্ৰতি ভাল পোৱাৰেই মই আচলতে মোৰ কলম আৰম্ভ কৰিছিলোঁ। শেষৰ প্ৰশ্ন আছে বাইদেউ, মীনাক্ষী নাথে কৈছে, মীনাক্ষী নাথে এটা প্ৰশ্ন কৰিছে আপোনালৈ, যৌনতা, নাৰী আৰু উপন্যাস এই সম্পৰ্কে আপোনাৰ মতামত বাইদেউ। আপুনি এটা বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে। এইটো প্ৰশ্নৰ ওপৰত আচলতে বহু কথাই পাতিব লগা আছে আমি। হয়, নাৰী সদায় যৌন নিৰ্যাতনৰ বলি হয়, কাৰণ এই পিতৃপ্ৰধান সমাজখনত নাৰীক ভোগৰ আহিলা ৰূপে চোৱা হয়। আমি যদি চীন দেশলৈ ঘূৰি যাওঁ, তাত আমি দেখোঁ যে অকণ অকণ ছোৱালীবোৰক কি কৰিছিল, ভৰিটো মুকুতাই, ভৰিটো এনেকে মুকুতাই লৈ পেলাই বান্ধি দিয়া হৈছিল, আৰু কি হৈছিল, ভৰিৰ যি আঙুলিবোৰ তলুৱাত সোমাই গৈছিল, আৰু এসময়ত কি হৈছিল, পচি পচি সেই মাংসখিনি এৰাই গৈছিল, আৰু ভৰিৰ ঠাইত কি থাকিছিল, একোটোপা একোটোপা মাংস আছিল। বিপ্লৱৰ আগৰ মই নাৰী, বিচ্ছিনা নাৰীৰ কথা কৈছো দেই। আৰু পুৰুষসকলে এই খোজকাঢ়িব নোৱাৰা পংগু নাৰীবোৰক চাই যৌন তৃপ্তি লাভ কৰিছিল। তেওঁলোকে কৈছিল যে কপি কপি খাগৰি বনৰ দৰে, চাৰ্কাছৰ ছোৱালীৰ দৰে খোজকাঢ়ি যোৱা নাৰীবোৰ অত্যন্ত যৌনভাৱে উত্তেজনাপূৰ্ণ। এয়াই আছিল পুৰুষ প্ৰধান সমাজখনৰ নাৰীৰ প্ৰতি তেওঁলোকৰ ধ্যান ধাৰণা। সেই দিন পাৰ হৈ আহিল, বহুদিন পাৰ হৈ আহিল, কিন্তু শিকলিডাল হয়তো খহটা লোহাৰ শিকলি হৈ নাথাকিল, এতিয়া আমাৰ নাৰীয়ে সোণৰ শিকলি পিন্ধে। নাৰীক এতিয়া লাহে লাহে যিবোৰ আমাৰ বিশ্বায়ন আহিছে, বিশ্বায়নে নাৰীক লাহে লাহে পণ্য কৰি তুলিছে, আৰু এই নাৰীক পণ্য কৰি তুলি নাৰীক আকৌ বেলেগ বেলেগ ধৰণৰ যৌনতাৰ মাজলৈ তুলি দিছে। নাৰীক আৰু সন্মান কৰা নোহোৱা হৈছে, নাৰীক কেৱল ভোগৰ আহিলা হিচাপে এই নতুন সংস্কৃতিয়ে আকৌ এবাৰ প্ৰতিষ্ঠা কৰিছে।
কিন্তু এটা কথা, নারী সদায় যৌন নির্যাতনৰ বলি হৈছে সঁচা কথা, কিন্তু এতিয়া নারী আর সেই যৌনতাৰ ভয়ত, নির্যাতনের ভয়ত সোমাই থকা নাই। আসলতে পুরুষ শাসিত সমাজখনে রেপ শব্দটো, ধর্ষণ শব্দটোরে নারীক সদায় শাসন করে রাখে। তহত বাহির হইয়া তহতক ধর্ষণ করি, রেপ করা হব, কিন্তু নারী এই আর ভয় করা নাই। বিভিন্ন ক্ষেত্রে নারী উলাই আহিছে আর নারীয়ে পুরুষের সমানে সমানে কাম করবলে লৈছে। মই এখার কথা কও, মই কিন্তু নারীর এই মুক্তির সংগ্রামখনত পুরুষের যে অরিহনা, সেই অরিহনা মই সশ্রদ্ধভাবে সোঁৱৰো। আর পুরুষ আর নারী দুইজনে যেতিয়া এই ধরনের এক বৈষম্যপূর্ণ সমাজের পর মুক্ত হব, সেইদিনা পুরুষজনও এখন জালের পর মুক্ত হব আর নারীও মুক্ত হব। আর সেইদিনা কোনো ধরনের যৌনতার বলি নারী নহব আর এখন নতুন সমাজ আমি পাম। সপন লো জিয়াই আছো, নিশ্চয় সেইখন সমাজ আমার মাজলে এদিন আহিব। কারণ আমি দেখিছো যে সকল পুরুষ নারী সকলে যুক্তভাবে হাতত ধরা ধরিকে আগবাড়ি গেছে। আশা করো সেই সপন আমার ফলিয়াব, আর আপনিও এনে ধরনের প্রশ্ন আর সুদিবলগিয়া নহব, আর ময়ও উত্তর দিবলগিয়া নহব। ধন্যবাদ বাইদেউ। আর এটা প্রশ্ন থাকি গল, এই প্রেরণা বড়ুয়া খুঁজিছিলে যে সরু প্রশ্ন খুঁজবলগীয় একটা প্রশ্ন, আপনি আপনার সৃষ্টির ভাবে কারবার পৰা অনুপ্রাণিত বা অনুপ্রেরণা পাইছিল? অনুপ্রেরণা তো পাইছোই, নহলেনো কেনেকে লিখিব পাৰো। মই আগতে কৈছো মানুহৰ প্ৰতি ভাল পোৱাই হৈছে মোৰ কলমৰ চিয়াহী। মানুহক মই বুকু ভৰি ভাল পাওঁ, এই মানুহক বুকু ভৰি ভাল পাওঁ কাৰণে মই সেই তাহানিতে সেই বিহুত ঘৰলৈ যাব নোৱাৰা ছোৱালীজনীৰ কথা লিখিছিলোঁ, এতিয়াও হীৰা বৰুৱাৰ কথা লিখিছো, মিনতিৰ কথা লিখিছো, ফেলানীৰ কথা লিখিছো। মানুহৰ ভাল পোৱাই মোৰ লেখাৰ মূল উপজীব্য। আৰু মোৰ এটা সপোন আছে যে এদিন আমি এখন সমাজ পাম যিখন সমাজত মানুহে নিজৰ মনুষ্যত্ব আহরণ করব। এয়াই আছিল মোর লেখার মূল প্রেরণা আদর্শগতভাবে। আর একটা কথা, মোর জীবনের তিনজন পুরুষ, মোর দেউতা শৈলেন্দ্রনাথ পতঙ্গিয়া, তেখেত এতিয়া নাই, মোর স্বামী, মোর বন্ধু রাজেন কলিতা, মোর সন্তান রাজর্ষী কলিতা যি এতিয়া দিল্লীত ইউনিভার্সিটিত, তেওঁ এতিয়া ইংরাজি সাহিত্য পড়ায়, এই তিনিজন পুরুষ মোর জীবনত বহুত সহায় করেছে। তেওঁলোকে মোর দেউতাই সরুতে মোর লেখামেলার ক্ষেত্র খুব অনুপ্রেরণা দিছিল। আর একটা কথা, দেউতাই মোক একো ঘরুয়া কাম করবলে নিদিছিলে, মই কিন্তু একাপ চাহ বাকিব নজনা বোয়ারী হয়ে আহিছিলো দেই। পাছত যেনিবা শিকিলো, সকলোই শিকিলো, এতিয়া সব পারো। দেউতাই কৈছিল তাই লেখক চোন, নালাগে এইবিলাক কামত লগাব। মই ভাল পাইছিলো, পঢ়া রুমত বহি বহি লিখি থাকো, পড়া শুনা করে থাকো, কিতাব পড়ো। তারপিছত মই বন্ধু রাজেন কলিতাক লগ পালো। রাজেন কলিতায় মোক তেওঁ আদর্শগত বহু ভুল ভ্রান্তি নোহোৱা করলে, তেওঁর মেধাবী মননের সহচর্য আজিও মোৰ হাতত আছে, আর তেওঁ সকলো সময় মোর লেখা মেলা মোর জীবনের সকলো কথা থিয় হৈ আছে। আর মোর সন্তান রাজর্ষী কলিতার কথা কলো, তেওঁ নিজের দায়িত্ব সকল ভালকে পালন করেছে, মোক কোনোদিন তেওঁক লৈ চিন্তা কৰিবলগা হোৱা নাই, তেওঁ মোক বহুত সহায় করেছে। তাৰোপৰি মোৰ নিজৰ ব্যক্তিগত জীৱনত মোৰ মা আছিল, মোৰ শাহু, মোৰ পৰিয়াল, মোৰ বোৱাৰী, মই সকলোৰে পৰাই অনুপ্ৰেৰণা পাইছো। সকলোৱে মোক লেখা মেলা কৰিবলৈ অনুপ্ৰেৰণা দিছে। আৰু বহু ব্যক্তিৰ কথা মই নাম ল'ব লাগিব, নীলমণি ফুকন ছাৰ, ডক্টৰ হীৰেণ গোহাঁই ছাৰ, হীৰেণ দত্ত ছাৰ, ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ছাৰ, প্ৰফুল্ল কটকী ছাৰ, মই আৰু কাৰ কথা ক'ম, নলিনী ভট্টাচাৰ্য, বহু মানুহক জীৱনত লগ পাইছো যিসকলে মোক লিখিবলৈ প্ৰেৰণা দিছে। আৰু এটা কথা, মোৰ এটা ডাঙৰ প্ৰেৰণা হ'ল অসমত থকা এছম খুব ছিৰিয়াছ পাঠক। মইতো মনোৰঞ্জনৰ কাৰণে নিলিখো, কারো মই হুকুম মানি নেলেখো, মোর যি ভাল লাগে মই তাকেই লিখো। প্রকাশকে মোর কিতাব উলিয়াব, কিন্তু
মোৰ প্ৰতিখন কিতাপ ফটা চিৰা চিটাক এখন কপিও পৰি নাথাকে, সকলোবিলাক পাঠকে লৈ যায়। মোৰ প্ৰতিখন কিতাপৰ ছয় সাতটাকে এডিশ্যন ওলায়। এইটো কিহৰ কাৰণে সম্ভৱ হৈছে? এই সাধাৰণ অসমৰ এই নিঃশব্দ থকা মোৰ চিৰিয়াছ পাঠকখিনিৰ কাৰণে। তেওঁলোকে মোৰ কিতাপ কিনে, মোৰ কিতাপ পঢ়ে আৰু তেওঁলোকে মোক আগুৱাই নিছে। এই পাঠক আপোনালোকৰ এই মিটিংখনত আজি মই সেই নিঃশব্দ পাঠকখিনিক, যাক মই কেতিয়াও লগ পোৱা নাই, তেওঁলোকে মোৰ কিতাপ কেনেকে পঢ়ে কি ভাবে মই নাজানো, কিন্তু তেওঁলোকে মোৰ কিতাপ পঢ়ে আৰু পঢ়ে কাৰণেই প্ৰকাশকসকলে মোৰ কিতাপ উলিয়ায়। এই লেখক পাঠকসকলে হ'ল মোৰ এই বজাৰ কেন্দ্ৰিক পৃথিৱীখনত মোৰ ভৰিৰ তলৰ মাটি। এই পাঠকসকলক আজি মই এই সুযোগতে নমস্কাৰ জনাইছো। আপোনালোকে মোৰ কিতাপ পঢ়িছে, মোক আগুৱাই নিছে আৰু আপোনালোকেই আচলতে মোৰ ধৰণী। এনেকুৱা বিভিন্ন অনুপ্ৰেৰণাতে মই লিখি আছো, এতিয়াও কাম কৰি আছো। মনটো ভাল লাগে কাম কৰি থাকিলে। আৰু আপোনালোকৰ মই কৈছো মৰম চেনেহ, মোৰ ব্যক্তিগত জীৱনৰ মানুহৰ কথা ক'লো, এই সকলোখিনিয়ে মোক আগবাঢ়ি যোৱাত সহায় কৰিছে। কিমান দূৰ পাৰিছো ক'ব নোৱাৰো, তথাপিও চেষ্টা কৰিছো। আপুনি ইমান সময় এটা সুন্দৰ বিষয়টো আচলতে হয় জানিব পাৰিলো, আপোনালোকৰ কমেণ্টবোৰ পঢ়ি আছো। আপোনালোকৰ লগত মোৰ এক যোগাযোগ হৈছে, লগ পোৱা যেন লাগিছে মোৰ। হয় বহুতে লিখিছে ভাল লাগিছে, লগ পোৱাৰ এটা হেঁপাহ থাকিল। এনেকে ডাৱৰ এদিন নহয়, আকাশ বতাহ এদিন নহয়, আমি এদিন সঁচাকে লগ পাওঁ। থাকক, শান্তিৰে থাকক। হয়, আৰু এই মানুহ যিসকল মানুহক আপুনি ভাল পাই আহিছে, এই মানুহসকলৰ সম্পৰ্কে আপোনাৰ সৃষ্টিশীল কলমৰ মাজেদি বিভিন্ন ধৰণৰ বাৰ্তা দিয়ক, যিবিলাক বাৰ্তা মানুহে মানুহক নিজকে স্বাধীন বুলি গণ্য কৰে, নিজকে সকলো ক্ষেত্ৰতে সক্ষম বুলি গণ্য কৰে, নিজৰ সংস্কৃতি। মোৰ বৰ ভাল লাগিল আপোনালোকৰ লগত কথা বতৰা পাতি। মোৰ কিতাপ পঢ়িব, সমালোচনা কৰিব, মোক আগুৱাই নিব। ধন্যবাদ।